বিশেষ কাৰণবশত আজি ছাৰ এই অনুষ্ঠানটোত উপস্থিত থাকিব নোৱাৰিলে, সেই গতিকে মই আজি আমাৰ মহাবিদ্যালয়ৰ আভ্যন্তৰীণ মান নিৰূপণ কোষৰ সমন্বয়ক তথা আমাৰ মহাবিদ্যালয়ৰ অৰ্থনীতি বিভাগৰ সহকাৰী অধ্যাপক ডক্টৰ পলাশ সন্দিগৈ দেৱক এই অনুষ্ঠানটোৰ আদৰণি ভাষণ আগবঢ়াবলৈ মই অনুৰোধ জনালোঁ। ধন্যবাদ ডক্টৰ ৰশ্মি বুঢ়াগোহাঁই, আমাৰ মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ সহকাৰী অধ্যাপক তথা মহাবিদ্যালয়ৰ সাংস্কৃতিক কোষৰ আহ্বায়িকা, লগতে আজিৰ এই বক্তৃতা অনুষ্ঠানৰ মূল আয়োজক। আচলতে আজিৰ এই সভাখনৰ আদৰণি ভাষণ প্ৰদান কৰাৰ কথা আছিল আমাৰ মহাবিদ্যালয়ৰ সন্মানীয় অধ্যক্ষ ডক্টৰ বিপুল চন্দ্ৰ ভূঞা ছাৰে। কিন্তু ভূঞা ছাৰৰ এটা শৈক্ষিক দায়িত্ব তেখেতে সৰুপথাৰ মহাবিদ্যালয়ত পালন কৰিবলৈ যাব লগা হোৱাৰ বাবে অলপ সময়ৰ আগত ছাৰে আমাক এই দায়িত্বভাগী পালন কৰিবলৈ নিৰ্দেশ দিলে, আৰু মহাবিদ্যালয়ৰ অধ্যক্ষৰ নিৰ্দেশ অনুসৰি মই যদিওবা জ্ঞানৰ ফালৰ পৰা যথেষ্ট অনভিজ্ঞ, হলেও মহাবিদ্যালয়ৰ আভ্যন্তৰীণ মান নিৰূপণ কোষৰ সমন্বয়কৰ দৰে এটা দায়িত্বত থকাৰ বাবে আজি মহাবিদ্যালয়ৰ তৰফৰ পৰা আদৰণি ভাষণ প্ৰদান কৰিবলৈ আগবাঢ়িছো। খুব দীঘলীয়াকৈ নহয়, খুব চুটিকৈ মই দুআষাৰমান বক্তব্য ৰাখিবলৈ চেষ্টা কৰিম। পোনপ্ৰথমতেই মহাবিদ্যালয়ৰ আভ্যন্তৰীণ মান নিৰূপণ কোষৰ তৰফৰ পৰা মই মহাবিদ্যালয়ৰ যি সাংস্কৃতিক কোষ আছে, সাংস্কৃতিক কোষ তথা মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভালৈ আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছো। এই সময়ৰ যি অতিমাৰীৰ সময়তো আমি আমাৰ যি ঐতিহ্য, যি কেইগৰাকী মহান ব্যক্তিৰ মহান অৱদানেৰে অসমীয়া ভাষা সংস্কৃতি তথা সমাজ জীৱন সমৃদ্ধ হৈ আছে, তেনে এগৰাকী মহান ব্যক্তি, আমাৰ সকলোৰে প্ৰাতস্মৰণীয় ব্যক্তি বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ যি মৃত্যুবাৰ্ষিকী উপলক্ষে যি আমি শিল্পী দিৱস সকলো সমগ্ৰ অসমতে পালন কৰোঁ, সেই আমি ৰাভা দিৱস আমি সকলোৱে পালন কৰোঁ ৰাভা দিৱস হিচাপে, বিষ্ণুপ্ৰসাদ ৰাভা দিৱস হিচাপে। আৰু সেই ৰাভা দিৱস আমাৰ মহাবিদ্যালয়তো আজি অনলাইন মাধ্যমেৰে আয়োজন কৰা হৈছে। ইয়াৰ উপৰিও আমি অতি সুখী অনুভৱ কৰিছো যে ইতিমধ্যে আমাৰ মহাবিদ্যালয়ৰ সাংস্কৃতিক কোষ আৰু ছাত্ৰ একতা সভাৰ যুটীয়া উদ্যোগত এখনি অনলাইন সদৌ অসম ভিত্তিত এখনি অনলাইন বিষ্ণুপ্ৰসাদ ৰাভাৰ গীতৰ এটি প্ৰতিযোগিতা ইতিমধ্যে সমাপ্ত হৈছে, আৰু আজিৰ শেষলৈ আমি এই অনুষ্ঠানতেই তাৰ ফলাফলো ঘোষণা কৰিম ইয়াত অংশগ্ৰহণ কৰাকাৰীসকলৰ উদ্দেশ্যে। মই এতিয়া বিশেষভাৱে আদৰণি জনাইছো আজিৰ এই আলোচনা চক্ৰ বা এই বক্তৃতা অনুষ্ঠানলৈ। আজিৰ এই অনুষ্ঠানৰ মূল আকৰ্ষণ, আজিৰ এই অনুষ্ঠানৰ মূল বক্তা আমাৰ সকলোৰে শ্ৰদ্ধাৰ যোৰহাট জগন্নাথ বৰুৱা মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ মুৰব্বী অধ্যাপক তথা এগৰাকী বিশিষ্ট সাহিত্যিক, কবি, সমালোচক, আমাৰ গোলাঘাটৰে জীয়ৰী, আমাৰ সকলোৰে শ্ৰদ্ধাৰ ডক্টৰ জ্যোতিৰেখা হাজৰিকা বাইদেউ। আমি মহাবিদ্যালয়ত তেখেতক কেইবাটাও অনুষ্ঠানত অসংখ্যে লগ পোৱাৰ সুবিধা হৈছিল। আজি এই আমি অনলাইন মাধ্যমৰ যোগেদিও আজি আমি তেখেতক আমাৰ মাজত পাইছো, আৰু মহাবিদ্যালয় পৰিয়ালৰ তৰফৰ পৰা আমি তেখেতক আন্তৰিক আদৰণি জ্ঞাপন কৰিছো। আজি এই অনুষ্ঠানত যিগৰাকী মহান ব্যক্তিৰ কৰ্মৰাজিৰ সন্দৰ্ভত তেখেতে খুব
সুবিস্তাৰে বা সুন্দৰভাৱে বিশ্লেষণ আগবঢ়াব, সেই ব্যক্তিজনৰ বিষয়ে দুআষাৰ কোৱাৰ ধৃষ্টতা আচলতে আমাৰ নাই। তথাপিও আমি সঁচাকৈ যদি অসমৰ জাতীয় জীৱনত কেইগৰাকীমান ব্যক্তিৰ, যি কেইগৰাকীমান ব্যক্তিৰ অসাধাৰণ অৱদানেৰে আমি অসমীয়া, বৰ অসমীয়া, যিমান বৰ অসমৰ যিটো গাঁথনি সমৃদ্ধ হৈ আছে, তাৰ ভিতৰত এগৰাকী আমাৰ সকলোৰে শ্ৰদ্ধাৰ বিষ্ণুপ্ৰসাদ, কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা। বিষ্ণুপ্ৰসাদ ৰাভাৰ অৱদান বা বিষ্ণুপ্ৰসাদ ৰাভা কি গুণেৰে সমৃদ্ধ নাছিল, তেখেত একেধাৰে এগৰাকী বিশিষ্ট নৃত্যশিল্পী, গীতিকাৰ, বিশিষ্ট নৃত্যশিল্পী, গীতিকাৰ, কবি, সুদক্ষ ফুটবল খেলুৱৈ, চিত্ৰশিল্পী বা সংগীত শিল্পী হওক, অভিনেতা, নাট্যকাৰ, বুৰঞ্জীবিদ, ৰাজনীতিবিদ, সমাজজীৱী, এই সকলো গুণেৰে সমৃদ্ধ এগৰাকী ব্যক্তি, যিগৰাকী ব্যক্তিয়ে সদায় এখন বৰ অসমৰ ভেটি গঢ়িবৰ বাবে, সুদৃঢ় কৰিবৰ বাবে বহু পুৰুষাৰ্থ কৰিছিল। মাৰ্ক্সবাদী আদৰ্শৰ দ্বাৰা অনুপ্ৰাণিত এগৰাকী ব্যক্তি, যি ব্যক্তিয়ে এখন শোষণবিহীন, শ্ৰেণীবিহীন সমাজৰ কল্পনা কৰিছিল আৰু তাৰ বাবে অহো পুৰুষাৰ্থ কৰিছিল। আমি তেখেতৰ লেখনিতেই পাওঁ যে অসমীয়া জাতিৰ বাবে বা ভাৰতৰ বাবে কেৱল বগা চাহাবেই শত্ৰু নহয়, তেওঁ তাৰ উপৰিও যিসকল অসমৰ বা ভাৰতৰ ভিতৰত যিসকল ব্যক্তিয়ে আমাক, বিশেষকৈ অসমীয়া বা ভাৰতীয় জনসাধাৰণক বিভিন্ন ৰূপেৰে ব্ৰিটিছ চৰকাৰৰ দ্বাৰা অনুপ্ৰাণিত হৈ শোষণ কৰি আছিল, সেই সকলো সমানেই জাতিদ্ৰোহী হিচাপে তেখেতে অনুধাৱন কৰিছিল। আৰু তাৰ বাবেই তেখেতৰ বিখ্যাত কবিতা আমি সকলোৱে জানো, যিটো বিখ্যাত উক্তি ৰাজ্য আছিল দুটি পাঠা, সেইটো মই বিশেষকৈ সেই তেখেতে সেই সময়তে যিটো অনুধাৱন কৰিছিল, আজিও আমি সেই কথাষাৰ মৰ্মে মৰ্মে উপলব্ধি কৰোঁ। আমি উপলব্ধি কৰোঁ তেওঁ যি ধৰণে সমগ্ৰ জাতি জনগোষ্ঠীক, ভাৰতৰ বা অসমৰ সমগ্ৰ জাতি জনগোষ্ঠীক একতাৰ ডোলেৰে বান্ধিবলৈ যিদৰে চেষ্টা কৰিছিল, তেওঁৰ আগত যিদৰে শংকৰদেৱ, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে চেষ্টা কৰিছিল, তেখেতৰ অন্যতম ভাতৃসমূহ জ্যোতিপ্ৰসাদ আগৰৱালা, তেখেতৰ কনিষ্ঠ ভাতৃসমূহ ডক্টৰ ভূপেন হাজৰিকা, এইসকল ব্যক্তিৰ দৰে বিষ্ণুপ্ৰসাদ ৰাভায়ো তেখেতৰ কৰ্মৰাজিৰে, তেখেতৰ অহোপুৰুষাৰ্থৰে গীত, নৃত্য, কবিতাৰে আমাক এই কথাষাৰ বাৰে বাৰে কবলৈ চেষ্টা কৰিছিল যে আমি সকলো জাতি জনগোষ্ঠীৰ প্ৰতি সমভাৱাপন্ন দেখুৱালেহে প্ৰকৃতপক্ষে সমাজত আমি এক সুস্থিৰ বাতাৱৰণ সৃষ্টি কৰিব পাৰিম। আৰু আজি আমি সকলোৱে এই কথাষাৰ অনুধাৱন কৰিছো যে কেনেকৈ আমাৰ বৰ্তমান সময়ত এটা জাতিয়ে আনটো জাতিৰ প্ৰতি নিজৰ যি আত্মপ্ৰতিষ্ঠাৰ বাবে বৰ্তমান সময়ত আগত দেখা যি শোষিত নিষ্পেষিতৰ বাবে যি আত্মপ্ৰতিষ্ঠাৰ বাবে যি ধৰণৰ আন্দোলন বা যি ধৰণৰ বিদ্ৰোহ বিক্ষোভৰ দেখা গৈছে, যাৰ দ্বাৰা আমি বৰ অসমখন ভাঙি ছিঙি টুকুৰা টুকুৰ হৈ গৈছে, এই ক্ষেত্ৰত তেখেতে কিন্তু তেতিয়াই এই কথাষাৰ অনুধাৱন কৰিছিল। আৰু আজি আমি এই কথাষাৰ কিন্তু উপলব্ধি কৰাৰ প্ৰয়োজনীয়তা আছে। আজি যিটো বিষয়ৰ ওপৰত আমাৰ শ্ৰদ্ধাৰ হাজৰিকা, ডক্টৰ হাজৰিকা বাইদেৱে বক্তব্য আগবঢ়াব, সেই বিষয়টো খুবেই প্ৰাসংগিক। কি ধৰণে বিষ্ণুপ্ৰসাদৰ গীতত আৰু কবিতাত অসমৰ লোকজীৱনৰ চিত্ৰণ হৈছে, সেই বিষয়ত তেখেতে বিশদভাৱে বক্তব্য আগবঢ়াব। আমি তেখেতৰ বক্তব্য আগতেও শুনিছো, তেখেতে সুন্দৰভাৱে সকলোৰে মনোগ্ৰাহীকৈ বক্তৃতা প্ৰদান কৰে। আমি আশা কৰিছো আজিৰ বক্তৃতাই আমাৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে ইয়াত অংশগ্ৰহণ কৰিছে, আৰু হয়তো কিছু ছাত্ৰ ছাত্ৰীয়ে নেটৱৰ্ক ইছ্যুৰ কাৰণে অংশগ্ৰহণ কৰিব পৰা নাই, আৰু হয়তো ছাত্ৰ ছাত্ৰীৰ সংখ্যা বাঢ়িব, তেওঁলোকে নিশ্চয় আজিৰ বক্তৃতাৰ যোগেদি কিছু সকলো জ্ঞানেৰে সমৃদ্ধ হ'ব আৰু ইয়াৰ দ্বাৰা তেওঁলোকে উপকৃত হ'ব। মই আৰু বেছি দীঘলীয়া কৰিব বিচৰা নাই, শেষত আমাৰ মহাবিদ্যালয়ৰ প্ৰতিষ্ঠা বৰ্ষতেই আমাৰ সকলোৰে শ্ৰদ্ধাৰ কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাই আমাক এৰি গুচি গৈছিল,
অর্থাৎ 1969 চনতেই তেখেতে আজিৰ দিনটোতেই 1969 চনৰ আজিৰ দিনটোতেই তেখেতে এই পৃথিৱীৰ পৰা মেলানি মাগিছিল। কিন্তু আমি এটা কথা সকলোৱে উপলব্ধি কৰিব লাগিব যে কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাক কেৱল আমি বিষ্ণুপ্ৰসাদ ৰাভা দিৱসৰ দিনাখনেই স্মৰণ কৰিলে নহ'ব, তেখেতৰ যি অৱদান সেই অৱদানক আমি সকলো অসমীয়াই মৰ্মে মৰ্মে উপলব্ধি কৰিব লাগিব। তেতিয়াহে আচলতে তেখেতৰ যি লক্ষ্য উদ্দেশ্য, তেখেতৰ যি আদৰ্শ, সেই আদৰ্শৰ প্ৰতি আচলতে আমি সন্মান প্ৰদৰ্শন কৰাটো হ'ব। আৰু বেছি দীঘলীয়া কৰিব বিচৰা নাই, মই ইয়াত অংশগ্ৰহণ কৰা সকলোকৈ সকলোলৈ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছো আৰু সকলোকে এই অনুষ্ঠানলৈ আদৰণি জনাই, আৰু বিশেষকৈ আজিৰ অনুষ্ঠানৰ মূল বক্তা ডক্টৰ জ্যোতিৰেখা হাজৰিকা বাইদেউক বিশেষভাৱে আদৰণি জনাই মোৰ আদৰণি ভাষণ ইয়াতে সমাপ্ত কৰিছো। ধন্যবাদ। ধন্যবাদ পলাশ সন্দিকৈ ডাঙৰীয়া। এতিয়া আমাৰ ছাত্ৰী সুতশ্ৰী তামুলীক এটা কবিতা আবৃত্তি কৰিবলৈ মই অনুৰোধ জনাইছো। সুতশ্ৰী আছা নহয়? হয় মেম, নমস্কাৰ। আজিৰ এই বিশেষ দিনটোত কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভালৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি মই তেওঁৰেই এটি কবিতা আবৃত্তি কৰিবলৈ লৈছো। কাঁচিবোৰেৰে চাঁচি চাঁচি তোমালোকে আমাক একেবাৰে নোহোৱা কৰি পেলোৱা হওক। সেমেকা শীতৰ গোটেই ৰাতিবোৰ উচুপি ৰওঁ, ৰাতিপুৱাই গোটেই ৰাতি আমাৰ কলিজাৰ তেজবোৰ টুপি টুপিকৈ জৰি কলহবোৰ ৰাখো ভৰি। আমাৰ ৰসবোৰ তোমালোকে মদ জৰি চাকি সম্ৰাট হৈ ফুৰিছা, পিছে মন কৰিছা জানো আমাক আক্ৰমণ কৰা সংক্ৰামকে তোমালোককো চুইছে। তোমালোকে সম্ৰাট যেতিয়া আকৌ গেলা নৰ্দমাত নঙঠা হৈ পৰি থাকা, তেতিয়া আমাৰ ঢেত ইমান লাজ নাইকিয়া তোমালোকৰ। কবিতাটো ইমানখিনি, ধন্যবাদ। ধন্যবাদ শ্ৰুতশ্ৰী। শ্ৰুতশ্ৰী কবিতাটোৱে সকলোকে নিশ্চয় আপ্লুত কৰিলে। এতিয়া মই আমাৰ এই অনলাইন বক্তৃতা অনুষ্ঠানলৈ বিশেষভাৱে আমন্ত্ৰণ কৰি অনা আমাৰ শ্ৰদ্ধাৰ ডক্টৰ জ্যোতিৰেখা হাজৰিকা বাইদেউক মই আনুষ্ঠানিকভাৱে সকলোৰে আগত পৰিচয় কৰাই দিবলৈ বিচাৰিছো। আজি কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ 52 সংখ্যক মৃত্যু দিৱসৰ উপলক্ষে আমাৰ হেমপ্ৰভা বৰবৰা ছোৱালী মহাবিদ্যালয়ৰ আভ্যন্তৰীণ মান নিৰূপণ কোষৰ অধীনত থকা সাংস্কৃতিক কোষ আৰু ছাত্ৰ একতা সভাৰ সহযোগত আয়োজন কৰা এই অনুষ্ঠানলৈ আমন্ত্ৰণ কৰি আনিছো অসমৰ এগৰাকী প্ৰথিতযশা কবি, সমালোচক, গৱেষক, সাহিত্যিক তথা বৰ্তমান যোৰহাটৰ এখন আগশাৰী শিক্ষানুষ্ঠান জগন্নাথ বৰুৱা মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ মুৰব্বী অধ্যাপিকা ডক্টৰ জ্যোতিৰেখা হাজৰিকা বাইদেউ। প্ৰথমে আমি বাইদেউক আমাৰ মাজলৈ হৃদিগত আদৰণি জনালো। অশেষ কৰ্মব্যস্ততাৰ মাজতো আমাৰ মাজলৈ অহাৰ বাবে বাইদেউক আকৌ এবাৰ অশেষ ধন্যবাদৰ লগতে সুস্মৰণ আদৰণি জনালো। বাইদেউৰ বিষয়ে সকলোৱে জ্ঞাত যদিও বাইদেউক আমাৰ মাজত পোৱাৰ আপাহতে বাইদেউৰ বিষয়ে দুটামান কথা উনুকিয়াব খুজিছো। বাইদেউ আমাৰ বাবে গৌৰৱ, কাৰণ তেখেত গোলাঘাটৰ জীয়ৰী। বাইদেউৰ ঘৰ গোলাঘাটৰ চিৰাতলী নভেটাত আছিল। বাইদেউ একাধাৰে কবি, গল্পকাৰ, ঔপন্যাসিক, সমালোচক, গৱেষক।
বাইদেউৰ কলমেৰে নিগৰি ওলোৱা কবিতাই গল্পই অসমৰ সাহিত্য জগতে জগততে নহয় পৃথিৱীৰ বিভিন্ন প্ৰান্তত সমাদৃত বৰ্তমান। তেখেতৰ বহুতো কবিতা ইংৰাজী ফ্ৰান্স ভাষাৰ লগতে বাংলা হিন্দী উৰিয়া মণিপুৰী কন্নড় কংকণী আদি ভাষালৈ অনুদিত হৈছে। আকৌ বৃন্দাবন অ মোৰ বুকুৰ জোৰণি সেইখন দুৱাৰেদি সূৰ্যোদয় দেখি ছং অফ মাই ছেল্ফ এদিন তেওঁ উলটি আহিব ৰাগ বসন্ত ভাৱনাৰ চিগাহোতা আদি উল্লেখযোগ্য কবিতা পুথি। অসমীয়া আধুনিক অসমীয়া ৰচনা জনসম্পৰ্ক আৰু ব্যৱহাৰিক অসমীয়া ভাষা আদিকে ধৰি বহুকেইখন বিদ্যাতনিক প্ৰসংগ পুথি তেখেতে ৰচনা কৰিছে। আধুনিক অসমীয়া কবিতাত নাৰীবাদী চেতনা আৰু অনন্য নিবন্ধ, অসমীয়া ভাষাৰ অধ্যয়ন, অসমীয়া লিপি আৰু অসমৰ জনজাতীয় ভাষাৰ লিপি, দেউৰী ভাষা সাহিত্যৰ অধ্যয়ন আদিৰ দৰে গৱেষণামূলক তেখেতে গ্ৰন্থ লিখি অসমীয়া সাহিত্য জগতত নিগাজিকৈ এখন স্থান নিকপকপীয়া কৰি ৰাখিবলৈ সক্ষম হৈছে। বাইদেউৱে বহুতো উল্লেখনীয় গ্ৰন্থ আৰু পত্ৰিকাৰো সম্পাদনা কৰিছে। ইয়াৰ ভিতৰত সাহিত্য জিজ্ঞাসা, বীণ বৈৰাগী, মাধৱদেৱ বিৰচিত ভোজন বিহাৰ, শংকৰদেৱ বিৰচিত পাৰিজাত শৰণনাথ, অসমীয়া কবিতা ঐতিহ্য আৰু ৰূপান্তৰ, উত্তৰ পূৰ্বাঞ্চলৰ ভাষা সাহিত্য সংস্কৃতিৰ সমন্বয় সাধক ডক্টৰ ভীমকান্ত বৰুৱা, হেম বৰুৱা সম্পাদিত কচুৱা কবিতা সমগ্ৰ আদিকে ধৰি বহুতো গ্ৰন্থৰ সম্পাদনা কৰিছে আৰু লগতে বহুতো পত্ৰিকাৰো সম্পাদনা কৰিছে। ইয়াৰ ভিতৰত আমি যদি চাওঁ, শতবৰ্ষ গৰকা অসম সাহিত্য সভাৰ মেৰুদণ্ড স্বৰূপ অসম সাহিত্য সভাৰ পত্ৰিকাৰ তেখেতে কেইবাটাও সংখ্যাৰ সম্পাদনাৰ দৰে গধুৰ দায়িত্ব সুচাৰুৰূপে পালন কৰি কৃতকাৰ্য হৈছে বাইদেউ। এইখিনিতে উল্লেখনীয় যে তেখেত এই মুখপাত্ৰৰ সম্পাদনাৰ দায়িত্ব গ্ৰহণ কৰা দ্বিতীয়গৰাকী মহিলা সম্পাদকৰ গৌৰৱৰ অধিকাৰিণী। লগতে তেখেতৰ সম্পাদনা কালতেই অসমীয়া সাহিত্য সভাৰ যিখন পত্ৰিকা, সেই পত্ৰিকাই ISSN সূচাংকসহ আন্তঃৰাষ্ট্ৰীয় গৱেষণা পত্ৰিকাৰ পূৰ্ণ মৰ্যাদা পাবলৈও সক্ষম হৈছিল। বাইদেউ বিভিন্ন সাহিত্য কৰ্মৰ লগত জড়িত থকাৰ লগতে বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ সৈতেও জড়িত হৈ আছে। তেখেত অসমৰ ভাষা সাহিত্যৰ অন্যতম কান্ধাৰী স্বৰূপ অনুষ্ঠান সাহিত্য একাডেমি অসমীয়া ভাষাৰ উপদেষ্টা পৰিষদৰ তেখেত অন্যতম সদস্য হৈ থকাৰ লগতে জগন্নাথ বৰুৱা মহাবিদ্যালয়ৰ প্ৰকাশন বিভাগৰ আহ্বায়ক, অসম উচ্চতৰ মাধ্যমিক শিক্ষা সাংসদ, পাঠ্যপুথি সংস্কৰণ কমিটিৰ আমন্ত্ৰিত সদস্য, এনেদৰে অসমৰ বহুতো আগশাৰী আৰু দায়িত্বশীল অনুষ্ঠানৰ সৈতে বাইদেউ জড়িত হৈ আছে। বাইদেউৱে অসমৰ তিব্বতভূমী ভাষাৰ অধ্যয়নৰ ইতিহাস শীৰ্ষক গৱেষণা কৰ্মৰ বাবে 2010 বৰ্ষত ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পৰা PhD ডিগ্ৰী লাভ কৰে। তেখেতে প্ৰায় 200ৰো অধিক মৌলিক আৰু গৱেষণা ধৰ্মী প্ৰবন্ধ লিখাৰ উপৰিও 40খনৰো অধিক ৰাষ্ট্ৰীয় আৰু ৰাজ্যিক আলোচনা সত্ৰত ভাষা সাহিত্য সংস্কৃতি বিষয়ক গৱেষণা পত্ৰ পাঠ কৰিছে। লগতে কেইবাখনো ৰাষ্ট্ৰীয় আৰু ৰাজ্যিক আলোচনা সত্ৰত সমল ব্যক্তি হিচাপেও অংশগ্ৰহণ কৰিছে। বাইদেৱে বৰ্তমানলৈকে আগবঢ়োৱা অৱদানৰ বাবে বহুতো সন্মান আৰু বঁটা লাভ কৰিবলৈ সক্ষম হৈছে। ইয়াৰ ভিতৰত ডক্টৰ আম্বেদকাৰ সাহিত্যশ্ৰী ৰাষ্ট্ৰীয় বঁটা, হাকু শব্দৰত্ন বঁটা, দৈয়াং ধনশিৰি উপত্যকা বঁটা, ঘনবৰা মেমৰিয়েল পয়েট্ৰি এণ্ড লিটাৰেৰী এৱাৰ্ড আদি বিশেষভাৱে এই বঁটা
তেখেতে পোৱা উল্লেখযোগ্য। বাইদেউ কবিয়ে নহয়, গল্পকাৰ আৰু উপন্যাসিকো। তেখেতৰ সাৱৰীৰ প্ৰতীক্ষা গল্প সংকলন আৰু দৈনিক জনমভূমিত প্ৰকাশ পোৱা মৰুভূমিৰ জোনাক মৌন মুখৰতা দুখন উল্লেখযোগ্য সুন্দৰ উপন্যাসিকা। বাইদেউৰ সাহিত্যকৰ্মৰ বিশাল পৰিসৰৰ বিষয়ে কৈ শেষ কৰিব নোৱাৰি। বাইদেউৱে ব্যস্ততাৰে পূৰ্ণ কৰ্মময় জীৱনৰ লগতে নিৰলসভাৱে সাহিত্যকৰ্মকো জীৱনৰ ব্ৰত হিচাপে লৈ আগবঢ়াই নিছিল। বাইদেউ সাহিত্যকৰ্মৰ লগতে অসমৰ বিভিন্ন সামাজিক সাংস্কৃতিক অনুষ্ঠান প্ৰতিষ্ঠানৰ সৈতেও জড়িত হৈ সেৱা আগবঢ়াই আহিছে। বাইদেউৰ এই যাত্ৰা অনন্ত সিন্ধুৰ দৰে বৈ থাকক তাৰে কামনা কৰিলো। এতিয়া বাইদেউৰ ওচৰলৈ আমি পোনপটীয়াভাৱে যাব খুজিছো আৰু বাইদেউৰ হাতত অনুষ্ঠানটো মই অৰ্পণ কৰিছো, ঘোষণা কৰিছো। ধন্যবাদ। আমি খাতি অসমীয়া, অসমী হাইরে আমি সোৱালী ধুনিয়া। এই অসমী আইরে এগৰাকী ছোৱালী হিচাপে সমগ্র হেমপ্ৰভা বৰবৰুৱা ছাত্রী মহাবিদ্যালয়ৰ সমূহ শিক্ষক মণ্ডলী, মহাবিদ্যালয়ৰ অধ্যক্ষ, সমূহ মৰমৰ বিদ্যাৰ্থী আৰু বিশেষকৈ আজি আভ্যন্তৰীণ মান নিৰূপক কোষৰ উদ্যোগত আৰু বিশেষকৈ সাংস্কৃতিক কোষ আৰু ছাত্ৰী একতা সভাৰ সংযোগত বিষ্ণুপ্ৰসাদ ৰাভা দিৱস উদযাপন কৰিবলৈ লোৱা প্ৰক্ৰিয়াটোক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু মই মোৰ প্ৰিয় ছাত্ৰী ৰশ্মি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু অকণমান লজ্জিতও হৈছোঁ যে মই ইমানৰ যোগ্য নহয়, যিহেতু কথাখিনি মই শুনি আছিলোঁ মৌন হৈ। গোলাঘাটৰ মাটিৰ পৰশত জন্মা, গোলাঘাটৰ পৰা 8 কিলোমিটাৰ নিলগৰ এখন গাঁৱত খেতিয়কৰ ঘৰত জন্মগ্ৰহণ কৰি নিজকে আচলতে সমৃদ্ধ বুলি ভবা মই জ্যোতিৰেখা হাজৰিকাই আজি বিষ্ণুপ্ৰসাদ ৰাভাৰ 52 সংখ্যক মৃত্যু দিৱসত তেখেতৰ বিদেহ আত্মালৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। আৰু মূল বিষয়লৈ যোৱাৰ আগতে মই কিছু কথা মুকলিকৈ ক'বলৈ আগবাঢ়িছোঁ। বিষ্ণুপ্ৰসাদ ৰাভাৰ বিষয়ে নাজানে কোনে বা বিষ্ণুপ্ৰসাদ ৰাভাৰ বিষয়ে অধ্যয়ন কৰা নাই কোনে? আজি 55 গৰাকী বা হয়তো 56-57 গৰাকী এই মুহূৰ্তত অনলাইন মঞ্চত আছে আৰু ভাবো আৰু আহিব। আচলতে অনলাইন মঞ্চখনলৈ আহিবলৈ বৰ সহজ, এইখন হ'ল ডিজিটেল প্লেটফৰ্ম। কিন্তু ইয়াৰ জৰিয়তে যদি আমি অকণমানো বিষ্ণুপ্ৰসাদ ৰাভাৰ বিষয়ে আজিৰ প্ৰজন্মই যদি হৃদয়েৰে অনুভৱ কৰে বিষ্ণুপ্ৰসাদ ৰাভাৰ আদৰ্শ ব্যক্তিত্ব আৰু মেধা আৰু পাণ্ডিত্যক, তেনেহ'লে আজিৰ যি উদ্যম বা আজিৰ যি বিনম্ৰ উদ্যোগ, সেই উদ্যোগ সফল হ'ব। মই কি ক'ম সেয়া মই নিজেই নাজানো, যিহেতু মই একো খতিয়ান লৈ অহা নাই। মাত্ৰ বুকুত বিষ্ণুপ্ৰসাদ ৰাভাৰ আদৰ্শক ধাৰণ কৰিছো আৰু কিছু আজি 31 বছৰীয়া শিক্ষকতাৰ আওতাত যি শিকিছো বা যি অনুভৱ কৰিছো তাকেই মই মাত্ৰ ব্যক্ত কৰিবলৈ আগবাঢ়িছো। আজি সমগ্ৰ অসমতে বিষ্ণুপ্ৰসাদ ৰাভাৰ বিষয়ে বিভিন্ন দিশত ৱেবিনাৰ আৰম্ভ হৈছে। 2খনমান ৱেবিনাৰত মই সোমাইছিলো পুৱা বেলাতে। সোমাই দেখিলো ইমান তত্ত্বগধুৰ বক্তব্য নিশ্চয় মই আগবঢ়াব নোৱাৰিম, গতিকে মই ওলাই আহিলো আৰু নিজৰ ভাৱে মই
যি কম নিজৰ পৰা কম বুলি সাজু হলো। প্ৰথম কথা হল যে আজিৰ প্ৰজন্মই সকলোৱে জানে যে দুখন বিশ্বযুদ্ধক বুকুত সাবটি এজন ব্যক্তি নিজৰ জীৱন পৰিক্ৰমা আগবঢ়াই নিছিল। দুখন বিশ্বযুদ্ধ, প্ৰথম বিশ্বযুদ্ধ আৰু দ্বিতীয় বিশ্বযুদ্ধ, এই দুয়োখন বিশ্বযুদ্ধক আচলতে তেওঁ আগবঢ়াই নিছিল আৰু আগবঢ়াই লৈ তেওঁ আচলতে আচলতে আগবঢ়াই নিছিল। মই কেমেৰাটো ঠিক কৰি লৈছোঁ, মানে আওজাই লৈছোঁ কাৰণে। এতিয়া এই যে 1909 চনৰ 31 জানুৱাৰীত ঢাকাত জন্মগ্ৰহণ কৰা সেই শিশুটি, আমি বাৰু জানোনে তেওঁৰ ইতিহাস, এই বিষ্ণুপ্ৰসাদ ৰাভাৰ ইতিহাস বাৰু আজিৰ প্ৰজন্মই খুচৰিছেনে? আজিৰ অসমীয়া বিভাগৰ ধৰ আদিত্য হাজৰিকা, ৰশ্মি বা আদি কৰি যিসকল শিক্ষক আছে তেওঁলোকক মই একাষৰীয়াকৈ থৈ আজিৰ প্ৰজন্মক সুধিবলৈ মন গৈছে যে বিষ্ণুপ্ৰসাদ ৰাভা এগৰাকী পূৰ্ণ অসমীয়া, এগৰাকী তাৰমানে তেওঁৰ দৰে অসমীয়া নাই বুলি ক'লে নাই বুলি ক'লেও বহাই পোৱা নহয়। শংকৰদেৱ, মাধৱদেৱ, লক্ষ্মীনাথ বেজবৰুৱা, বাণীকান্ত কাকতি, জ্যোতিপ্ৰসাদ আগৰৱালা, বিষ্ণুপ্ৰসাদ ৰাভা, ভূপেন হাজৰিকা আদি ব্যক্তিক আমি কোনো জাত পাতৰ সীমাত নাৰাখো, তথাপি কেতিয়াবা এনেকুৱা এটা সন্দেহ হয়নে যে বিষ্ণুপ্ৰসাদ ৰাভা, ৰাভা সংগীত, অৰ্থাৎ বিষ্ণুপ্ৰসাদ ৰাভা সংগীত বা বিষ্ণু ৰাভা সংগীত নে ৰাভা সংগীত নে ৰাভা সম্প্ৰদায়ে গোৱা গীতৰ ধৰা প্ৰতিযোগিতা, এই ধৰণৰ প্ৰশ্ন আহে। বিষ্ণুপ্ৰসাদ ৰাভা ৰাভা নে তেওঁ আচলতে কোন, তেওঁ ৰাভা নে তেওঁ বড়ো, এই বিষয়েও হয়তো বহুতৰ এটা খুধনিৰ আজি প্ৰজন্মৰ থাকিব পাৰে। মই সংকীৰ্ণ মনোবৃত্তিৰে কোৱা নাই, কিন্তু বিষ্ণুপ্ৰসাদ ৰাভা যে বিষয়ে ক'বলৈ যাওঁতে মোৰ এষাৰ কথা ক'বলৈ মন গৈছে, সেইটো হ'ল যে নন্দ যশোদা আৰু বসুদেৱ দৈৱকী, বসুদেৱ দৈৱকীৰ ঘৰত যেতিয়া অষ্টম সন্তানৰূপে কৃষ্ণই জন্মগ্ৰহণ কৰিছিল তেতিয়া সেই সন্তানটি ৰাতিয়েই লৈ গৈছিল নন্দৰ ঘৰলৈ, আৰু নন্দ যশোদাৰ গৃহত ডাঙৰ দীঘল হৈছিল একলা দুকলাকৈ কৃষ্ণ, আৰু সেই কৃষ্ণৰ পৰিক্ৰমাটো মোৰ এনেকুৱা ধৰণে ক'বলৈ মন যায় উপমাৰে যে শনিৰাম কছাৰী, শনিৰাম কছাৰী বা শনিৰাম মৌচাহাৰী, মন কৰিবা শনিৰাম কছাৰী তেওঁ মৌচাহাৰী উপাধি, মৌচা মানে হ'ল বাঘ আৰু হাৰী মানে হ'ল বংশ বা গোত্ৰ, এই যে মৌচাহাৰী বাঘৰ বংশ বা বাঘৰ গোত্ৰ তেওঁ কছাৰী লিখে, শনিৰাম কছাৰীৰ পুত্ৰ হিচাপে দ্বিতীয় পুত্ৰ হিচাপে গোপাল, গোপালো কৃষ্ণৰ আন এক নাম, গোপালনো কেনেকৈ ৰাভা হ'লগৈ, কছাৰী আৰু মৌচাহাৰী পোনপটীয়াকে বড়ো নহয়নে, তাৰপিছত তেওঁ কেনেকৈ ৰাভা উপাধি গ্ৰহণ কৰিলে, তোমালোকৰ কেতিয়াবা কামত আহিব কাৰণে মই মোৰ মূল বিষয়লৈ যোৱাৰ আগতে কথাখিনি ক'বলৈ ওলাইছো যে 1864 চন সেই সময়ত তাৰমানে যেনেকৈ এতিয়া ক'ভিড অতিমাৰীয়ে আমাক বাধ্য কৰিছে অনলাইন আমাক এনেকৈ মুখামুখি হ'বলৈ, এটা বন্ধ কোঠাত মই সোমাইছো, তোমালোকো নিশ্চয় ঘৰত তেনেকৈ আবদ্ধ হৈ হয়তো কথাবোৰ শুনিছা, যদি তোমালোক ছাত্ৰীসকল ঘৰত আছা দেউতা মাকো কাষতে বহাই লোৱা, তেওঁলোকো শ্ৰোতা হওক, অৰ্থাৎ মই ক'ব খুজিছো এইকাৰণেই যে তোমালোকৰ বুকুত গাঁওখন থাকিবই লাগিব, আৰু গাঁওখন বুকুত থাকি মগজুৰে চহৰখন বা বিশ্ব ব্ৰহ্মাণ্ডখন ৰাখি কেনেকৈ নিজক আগবঢ়াই নিবা, তাৰ বাবে তোমালোকৰ দেউতা মায়ে হ'ল মূল দিক দৰ্শন কৰোতা, তাৰপিছতহে শিক্ষক মণ্ডলী, তাৰপিছতহে অন্যান্য প্ৰক্ৰিয়া। গতিকে শনিৰাম কছাৰীৰ যেতিয়া পত্নী, শনিৰাম কছাৰীটো এজন ধৰা ব্ৰিটিছৰ তলত কাম কৰা এগৰাকী বিষয়, তেওঁ হাবিলদাৰ, ইতিমধ্যে ভূটানৰ যুদ্ধত তেওঁ ব্যস্ত, তেওঁৰ পত্নী আৰু দুটি সন্তান, দুটি সন্তানক লৈ পেলাই, অৰ্থাৎ তেওঁ বৰপুত্ৰৰ নাম ধন সিং, ধন সিঙৰ সৈতে এই এমা দিমা এবছৰ নৌ হোৱা গোপাল, এই দুটি ধন সিং আৰু গোপাল, লগতে মাকৰো কি হ'ল, সেই মহামাৰীৰ দৰে আহিল
বসন্ত বসন্ত মানে বৰাই ৰূপতে আহিছে। বসন্তই 3 বছৰীয়া ধনসিংহক ইতিমধ্যে আক্ৰমণ কৰিলে, কিন্তু ভাগ্য ভাল তেওঁ মৃত্যুমুখৰ পৰা বাচিল। এই এমাদিমা 1 বছৰীয়া নৌ হোৱা শিশুটিৰ বসন্তই আক্ৰমণ কৰিলে। গোটেই গাঁৱত বসন্ত, কিন্তু কব নোৱাৰাকৈ হনিৰাম মোছাহাৰী ওৰফে হনিৰাম গছাৰীৰ ঘৰতো বসন্তই দেখা দিলে আৰু মাককো বসন্তই আক্ৰমণ কৰিলে। শেষত কলে যে আই মানে আমি যিটো আই কৰোঁ, আমি শীতলা আই পূজা কৰোঁ বা আই নাম গাওঁ, লগতে আই সবাহ পাতি বুলি কলে। আই সবাহত এমাদিমা গোপালক বুকুত লৈ সেৱা আগবঢ়ালে মাতৃয়ে, আৰু সেই সেৱা আগবঢ়াওঁতেই সেৱাতেই আচলতে মাতৃৰ মৃত্যু হয়। শেষত দেখিলে যে সেৱা কৰি আছে, ইমান দেৰি উঠা নাই কিয়, আৰু তেতিয়া লৰাই দিছে, তেওঁ মানে বাগৰি পৰিছে, অৰ্থাৎ তেওঁ ইতিমধ্যে মৃত। গতিকে সেই এমাদিমা শিশুটি কি কৰিব এতিয়া? এফালে তেওঁৰ কৰ্ম, ইফালে তেওঁৰ সন্তানটিৰ ভৱিষ্যত। 3 বছৰীয়া সন্তানটো বাৰু ঠিকেই, কিন্তু 1 বছৰ নোহোৱা সন্তানটি কোনে প্ৰতিপাল কৰিব? এই কথাটো বৰ ডাঙৰ কথা যে যেতিয়া তেওঁ অনুপস্থিতি, অৰ্থাৎ মাকৰ অনুপস্থিতিত, মাকৰ মৃত্যুত কোলাত সেৱা কৰি থাকোঁতে মৃত্যুক আঁকোৱালি লোৱাৰ সন্তানটোৰ কি হ'ব? আমি হনিৰামক খবৰ দিয়া হ'ল তীব্ৰবেগী ঘোঁৰাৰে। হনিৰাম আহিল, লগে লগে দেহ সৎকাৰ কামখিনি হ'ল, লগে লগে কি হ'ল, ইতিমধ্যে তেওঁৰ গোপালৰ কি হ'ব? গোপাল চন্দ্ৰ ৰাভা, যি বিষ্ণুপ্ৰসাদ ৰাভাৰ পিতৃ, তেওঁৰ কি হ'ব? লগে লগে কোনেও সন্তানটি নলয়। তেতিয়া লগে লগে তেওঁৰ হনিৰাম কছাৰী মনত পৰিল তেওঁৰ এজন বন্ধু চান্দ বৰ ৰাভা। তেওঁ চান্দ বৰ ৰাভা আছিলে অভিন্ন হৃদয়। তেওঁ তেজপুৰ ৰিজাৰ্ভ পুলিচৰ কিন্তু ইন্সপেক্টৰ, মানে বহু উচ্চ পদবীত আছে। গতিকে যিহেতু চান্দবৰ ৰাভা নিসন্তান, তেওঁ কোনো সন্তান নাছিল, তেতিয়া বন্ধুৰ হাতত অৰ্পণ কৰিলে সেই 1 বছৰ নোহোৱা শিশু গোপালক। এই পত্নীৰ শ্ৰাদ্ধ হৈ যোৱাৰ পিছতে যেতিয়া বন্ধু চান্দবৰ ৰাভা, মন ৰাখিবা, চান্দবৰ ৰাভাক দিলে, আৰু তেতিয়া কি কলে জানানে? দি পেলাই তেওঁ আচলতে কি কলে যে সখী, আজিৰ পৰা এই পোনাটি, অৰ্থাৎ গোপাল, এই পোনাটি তোমাৰ ল'ৰা, মোৰ নহয়। মন কৰিবা যে হনিৰাম কছাৰীয়ে চান্দবৰ ৰাভাৰ হাতত কি কৰিলে, সন্তানটো অৰ্পণ কৰি ক'লে যে এই পোনাটি আজিৰ পৰা তোমাৰ ল'ৰা, মোৰ ল'ৰা নহয়, মোৰ বুকুৰ দাবানল নুমিল, মানে মোৰ বুকুত যিকোৰা জুই জ্বলি আছিল কেনেকৈ সন্তানটি ডাঙৰ কৰিব লাগিব, মোৰ বুকুৰ দাবানল নুমিল, তোমাৰ কোলাত সৰগৰ ফুল ফুলিল, তোমাৰ কোলাত সৰগৰ ফুল ফুলিল, আৰু সেয়েহে বড়োমূলীয় মানে জন্মসূত্ৰে বড়োমূলীয় হৈও কিন্তু পালিত পিতৃৰ উপাধি গ্ৰহণ কৰিলে গোপাল চন্দ্ৰ ৰাভাই, অৰ্থাৎ চান্দবৰ ৰাভাৰ উপাধি গ্ৰহণ কৰি তেওঁ হ'ল আচলতে গোপাল চন্দ্ৰ ৰাভা। পিছলৈ নিকামূল সত্ৰত তেওঁ আচলতে শৰণ লৈ তেওঁ দাসো হৈছিল, গোপাল চন্দ্ৰ দাস। সেই যি নহওক, এই যে বিষ্ণুপ্ৰসাদ ৰাভা কিয় তেওঁ আচলতে ৰাভা উপাধি গ্ৰহণ কৰিলে, এই কথা তোমালোকে জনা উচিত। আৰু ডাঙৰ কথা হ'ল যে ঢাকাত কাম কৰোঁতে গোপাল চন্দ্ৰ ৰাভাও সেই একেই, যে তেওঁ একেই আৰক্ষী বিভাগতে উচ্চ পদত তেওঁ ঢাকাত কাম কৰিছিল, আৰু তাতেই অষ্টম পুত্ৰ হিচাপে, আকৌ মন ৰখিবা, ইফালে গোপাল পিতৃৰ নাম, আৰু অষ্টম পুত্ৰ হিচাপে গোপাল আৰু গেঠী ৰাভাৰ অষ্টম সন্তান হিচাপে জন্ম হ'ল বিষ্ণুপ্ৰসাদ ৰাভা। অষ্টম সন্তান কাৰণে তেওঁৰ নাম দিয়া হ'ল বিষ্ণু। গতিকে আমাৰ সেইকাৰণে মন কৰা নাইনে বাৰু যে সংস্কৃতিৰ ধাৰক আৰু বাহক যি ভাৰতীয় সংস্কৃতিৰ মূলাধাৰ বিষ্ণু, সেই বিষ্ণুৰ লগত যেন কিবা এটা নামৰ সংগতি আছে, অৰ্থাৎ ঠিক যেন গোপাল নন্দ বা গোপাল বা বিষ্ণু, ঠিক সেই ধৰা নন্দ দৈৱকী আৰু বসুদেৱৰ পুত্ৰ হৈও যেন নন্দ যশোদাৰ পালিত পুত্ৰ। মই এইকাৰণে কথাটো কৈছো যে এই কথাখিনি তোমালোকে জনা উচিত, তোমালোকে নিশ্চয় এই বিষয়ে সিমান এটা নাজানা। বিদ্যাৰ্থীসকলৰ জ্ঞাতাৰ্থে মই কথাখিনি কৈছো যে মোছাহাৰী হৈও গোপাল চন্দ্ৰ ৰাভা কিয় হ'ল, কিয় ৰাভা উপাধি গ্ৰহণ কৰিলে, আৰু এতিয়া তেওঁ আচলতে নিজৰ ৰাভা বড়োৱে নহয়, অসমৰ সকলো জনগোষ্ঠীৰ বাবে তেওঁ উৎসৰ্গিত। তেওঁ যিখিনি কাম কৰি থৈ গ'ল জাতিৰ ঊৰ্ধত আৰু ধৰ্মৰ যুদ্ধত, তেওঁ বৰ্ণৰ ঊৰ্ধত
ধৰ্মৰ উৰ্ধত তেওঁ আচলতে এগৰাকী নিভাঁজ অসমীয়া হিচাপে তেওঁ কাম কৰিলে। এতিয়া তোমালোক সকলো ছাত্ৰী, ইয়াত শিক্ষকসকলক মই অকণমান আঁতৰত ৰাখিছোঁ, আপোনালোকে কেৱল শুনিব, গাইডো ক্ষমিব, কিন্তু যিসকল বিদ্যাৰ্থীয়ে শুনি আছা যে আজিৰ কৰোণা অতিমাৰীয়ে অনলাইন শ্ৰেণীকোঠা পৰিহাৰ কৰি অনলাইন পাঠদান বা পাঠ গ্ৰহণ কৰিবলৈ বাধ্য কৰাৰ সময়ত আমি ভবা উচিত যে আমি ইমান আৰামত ঘৰত থাকি শিক্ষা গ্ৰহণ কৰিছোঁ, কিন্তু বিষ্ণুপ্ৰসাদ ৰাভাই কিমান কষ্টপ্ৰদভাৱে শিক্ষা গ্ৰহণ কৰিছিল। তেওঁৰ যিহেতু তুমি জানাই যে বিষ্ণুপ্ৰসাদ ৰাভাৰ যিটো পৰিঘটনা, সেইখিনি দেখা পাম যে তেওঁৰ পৰিঘটনা শৈশৱ খুবেই ভাল, শিক্ষা গ্ৰহণ কৰিছে ঠিকেই, তেওঁ কি তাৰপিছত পিতৃৰ মৃত্যুৰ পিছত তেওঁৰ কি হ'ল, সেই আটাইকেইটা সন্তানৰ সৈতে মাক সেই 25 বিঘা মাটি পোৱা তেজপুৰলৈ উভতি আহিছে, 25 বিঘা মাটি তেওঁক আচলতে উপহাৰ দিছিল ব্ৰিটিছ চৰকাৰে। আৰু সেই সময়ত মনত ৰাখিবা, সেই সময়ত কিন্তু আমি পৰাধীন ভাৰত, পৰাধীন অসম, পৰাধীন ভাৰতত জন্মগ্ৰহণ কৰা বিষ্ণুপ্ৰসাদ ৰাভাই 1926 চনত তেজপুৰ চৰকাৰী হাইস্কুলৰ পৰা প্ৰথম বিভাগত কিন্তু প্ৰৱেশিকা উত্তীৰ্ণ হৈছিল। এটা কষ্টপ্ৰদ জীৱনত দেউতাক নাই, কিন্তু তেনে অৱস্থাত কেৱল সেয়ে নহয় সোণৰ পদক লাভ কৰিছিল। এই যে সোণৰ পদক লাভ কৰি উত্তীৰ্ণ হোৱাৰ যিটো প্ৰয়াস, আৰু তেওঁতো অসমত পঢ়াই নাই, কলিকতাৰ ছেণ্ট পলছ যিটো গুৱাহাটীখন কলেজত নামভৰ্তি কৰিলে, গতিকে সেই একেই চাবলৈ গ'লে যি বাটেৰে গৈছিল লক্ষ্মীনাথ বেজবৰুৱা, যি বাটেৰে গৈছিল হেমচন্দ্ৰ গোস্বামী বা চন্দ্ৰকুমাৰ আগৰৱালা, সেই বাটেৰে আমাৰ বিষ্ণুপ্ৰসাদ ৰাভায়ো যাত্ৰা কৰিলে কলিকতালৈ, আৰু কলিকতাৰ ছেণ্ট পল কলেজত নাম লগালে। আৰু তাৰপিছতে কি হ'ল, তেওঁ আই এছ চিৰে মনত ৰাখিবা বিজ্ঞান পঢ়িছিল, আই এছ চিত তেওঁ প্ৰথম বিভাগত উত্তীৰ্ণ হ'ল। বিজ্ঞান শাখাত অধ্যয়ন কৰা কৰা ব্যক্তিগৰাকীয়ে, ছাত্ৰগৰাকীয়ে বি এছ চি নাম লগালে ৰিপন কলেজত, গতিকে এই পদাৰ্থ বিজ্ঞানত সন্মান ল'লে। ফিজিক্সটো এটা টান বিষয়, পদাৰ্থ বিজ্ঞানত সন্মান লৈ তেখেতে সেই কলেজত সাধাৰণ সম্পাদক হৈ জিকিলে। যেনেকৈ প্ৰত্যেক মহাবিদ্যালয়তে ছাত্ৰকতা সভা আছে, তেওঁ এক অসমৰ পৰা এজন ছাত্ৰই গৈ সাধাৰণ সম্পাদক পদত অৱতীৰ্ণ হোৱাটো কিন্তু এটা ডাঙৰ কথা, তোমালোকৰ কাৰণে এইটো এটা খুব ডাঙৰ কথা। ইয়াৰ পাছত চাম যে তাতেই কিন্তু চৰকাৰৰ ৰোষত পৰিছে 1929 চন, ইফালে সেই চনতে আমাৰ এখন কাকত ওলাইছে আবাহন, আৰু আবাহনত লিখিছেও। মই এই কথাখিনি জানিবৰ কাৰণে অকণমান জীৱন বৃত্তান্তটো ক'ব বিচাৰিছো। গতিকে এই যে ৰিপন কলেজৰ পৰা তেওঁ ওলাল, তাৰমানে ব্ৰিটিছ চৰকাৰৰ ব্ৰিটিছ বিষয়াৰ সন্মুখত যদি কোনোবা যদি ব্ৰিটিছ বিষয়া খোজকাঢ়ি যায় বা কিবা উপায় যদি আগেদি ঘোঁৰাত উঠি যায়, তেতিয়া উচ্চশিৰে কোনো যাব নোৱাৰিব, তল মূৰ কৰি এনেকে যাব লাগিব, শিৰ নত কৰি যাব লাগিব। আৰু উচ্চশিৰে খোজকঢ়াৰ বাবেই হ'ল ৰাজদ্ৰোহী, অৰ্থাৎ তেওঁ উচ্চশিৰে তেওঁৰ খোজকঢ়াৰ অধিকাৰ বিষ্ণুপ্ৰসাদ ৰাভাই নালাগে, কোনো ভাৰতীয়ৰ নাছিল, তেওঁ হ'ল ৰাজদ্ৰোহী। এতিয়া মনত ৰাখিবা যে তেওঁ তেতিয়াই আচলতে কি হ'ল, আচলতে সেই ৰাজদ্ৰোহী তেওঁ যেতিয়া হ'ল, তেতিয়া তেওঁ তাৰ পৰাওতো ওলাই আহিলে। এতিয়া তাৰপিছত ৰিপন কলেজৰ পৰা তেওঁ ভিক্টৰিয়া কলেজলৈ আহিলে। মই এইখিনি কৈ এই যিটো পটভূমি সেইটো ৰিপন কলেজৰ পৰা তেওঁ ওলাল, তেওঁ ভিক্টৰিয়া কলেজলৈ আহিলে কোচবিহাৰ, আৰু কোচবিহাৰৰ ঘটনা, কোচবিহাৰৰ ঘটনাত তেওঁ এই বিষয়ত তেওঁ তেতিয়া তেওঁক অপমান কৰা হ'ল যে তেওঁ কি কৰিলে সেই ৰাতিয়ে কোচবিহাৰৰ আচলতে দেৱালত ক'লা আৰু বগা পঠা ছাগলীৰ ছবি আঁকিলে, ক'লা আৰু বগা মানে দুটা পঠা ছাগলীৰ ছবি আঁকি তাৰ তলত লিখিলে, বাংলা ভাষাত লিখিলে, ৰাজ্যে আছে দুইটি পাঠা, একটি কালো একটি সাদা, ৰাজ্যৰ যদি মংগল চাও দুইটি পাঠাই বলি দাও। অৰ্থাৎ এতিয়া ক'লা ছাগলী আৰু বগা ছাগলী কোন, তোমালোকৰ প্ৰশ্ন আহিব পাৰে যে ক'লা ছাগলী কাৰ প্ৰতীক আৰু বগা ছাগলী কাৰ প্ৰতীক, এইটো হয়তো হ'ব পাৰে, আচলতে ক'লা ছাগলী ব্ৰিটিছসকল আৰু বগা ছাগলী সেই জমিদাৰ দেৱান, আৰু সেই প্ৰতীকাত্মক ৰূপত লোৱা হ'ল। এতিয়া এই ভিক্টৰিয়া কলেজৰ পৰাও তেওঁৰ লগে লগে বহিষ্কাৰ হ'ল, যে ধৰা নপৰিলে যে কোনে কৰিলে, পতাকা নমাই দিলে, তাত যঁতৰ থকা পতাকা আঁৰিলে, ব্ৰিটিছৰ পতাকা খহাই দিলে, কিন্তু হ'লেও ধৰা পৰিল যে সেয়া আমাৰ বিষ্ণুপ্ৰসাদ ৰাভাৰ বাহিৰে কোনো নহয়, তেওঁ আঁতৰিবলৈ বাধ্য, বহিষ্কাৰ, আৰু 24 ঘণ্টাৰ ভিতৰতে কোচবিহাৰ তেওঁ ত্যাগ কৰিব লগা হ'ল। এতিয়া এই পূববংগৰ কাৰ্মাইল কলেজত তেওঁ আকৌ এবাৰ কলা শাখাত নাম লগালে।
তোমালোকেতো সুলভভাৱে ঘৰতে থাকি পঢ়িছা, কোনো সংগ্ৰাম নাই, কিন্তু এনে এজন ব্যক্তি চোৱা যি ইমানখিনি সংগ্ৰাম কৰি ব্ৰিটিছৰ বিৰুদ্ধে অকলে যুঁজি তেওঁৰ শিক্ষা ইমান উচ্চভাৱে শিক্ষা গ্ৰহণ কৰাৰ পিছতো তেওঁ কিন্তু হাৰ মনা নাই। তেওঁ লগে লগে কলৈ আহিলে, তেওঁ পূব বংগৰ ৰংপুৰৰ কাৰ্মাইল কলেজত তেওঁ নাম লগালে BA। কি তাতো আচলতে তেওঁ কি কাম কৰিলে, এই যে পূৰ্বতে কলো যে ৰাজ্যে আছে দুইটি পাথা, একটি কালো একটি সাদা, ৰাজ্যৰ যদি মংগল চাও দুইটি পাথাই বলি দাও। এবাৰ কৰিলে কি, কাৰ্মাইল কলেজলৈ আহি ব্ৰিটিছৰ যে ইউনিয়ন পতাকা নমাই তাৰ ঠাইত কি কৰিলে, এই আমাৰ জাতীয় যতৰ থকা পতাকাখন তাত আঁৰি দিলে। গ'ল শিক্ষা জীৱনৰ গতিকে ৰংপুৰ ত্যাগ আৰু শিক্ষা জীৱনৰ সমাপ্তি। এই তাৰপিছত তেতিয়াতো অলপ পঢ়িলে চাকৰি পায় ন, তেওঁ DSP চাকৰি পাইছিল, তাক সেই পদ অগ্ৰাহ্য কৰিলে তেওঁ, গতিকে DSP পদ তাৰমানে তেওঁ DSP মানে বহুত ওপৰ নহয়নে বাৰু, তেওঁ DSP চাকৰি এৰিলে। আকৌ তাৰপিছত তেওঁ ইতিমধ্যে তেওঁ আচলতে নৃত্যৰ কথাটো বেলেগ কথা, তেওঁ নৃত্যৰ ভাৰতীয় সংগীত যিটো ধাৰা হিন্দুস্থানী কৰ্ণাটকী আৰু আনটো কামৰূপী সংগীত, পূৰ্বতে ধাৰা আছিল দুটা হিন্দুস্থানী আৰু কৰ্ণাটকী, তৃতীয় ধাৰাটো তেওঁ সংযোগ কৰিলে কামৰূপী ধাৰা, আৰু কামৰূপী ধাৰাতে তেওঁ শংকৰদেৱক আচলতে প্ৰতিষ্ঠা কৰিবলৈ আচলতে উঠি পৰি লাগিল। গতিকে সেইফালৰ পৰাই তেওঁ আচলতে কাশী হিন্দু বিশ্ববিদ্যালয়ত তেওঁ আচলতে নৃত্য পৰিৱেশন কৰাই নহয়, যিখিনি কৰ্ম সম্পাদন কৰিলে তাৰ দ্বাৰাই আমি তেখেতক এটা অন্যান্য ৰূপত দেখা পাবলৈ আমি পাবলৈ আমি সক্ষম হলো। কিন্তু যেতিয়া এফালে হয় ধনতন্ত্ৰবাদ, ধনৰ পূজা হয়, তেতিয়া ইফালে যদি কাৰোবাৰ পেটলৈ খুটকনো নাযায় তেতিয়াই মানুহ হৈ পৰে বিদ্ৰোহী। আৰু তেতিয়াই এই আচলতে 1945 চন দ্বিতীয় মহাযুদ্ধৰ সময়, সেই সময়তেই লিখিছিল আমাৰ অমূল্য বৰুৱাই বেচা কুকুৰ আদি কবিতা, সেই সময়তে সুকান্তই লিখিছিল যে ক্ষুধাৰ ৰাজ্যে আচলতে পৃথিৱী গদ্যম যে আকাশের সাত যেন জলছান ৰুটি, অর্থাৎ ক্ষুধার রাজ্যে আসলে ক্ষুধার পৃথিবীত আসলে গোটেই বিশ্বখন বা গোটেই পৃথিবীখন গদ্য হয়ে পড়ে, তাত কবিতার স্থান নাই, গতিকে আকাশের জুনবাইটো এটা মানে দেই যাওয়া রুটিহে হব পারে যা খালে ক্ষুধা আঁতৰিব পাৰে। সেই বছরতে তেওঁ সেই একে ভারতের বিপ্লবী যিটো সাম্যবাদী যিটো আসলে দল তাত তেওঁ অংশগ্রহণ করলে, তারপরে আরম্ভ হল। ইফালে এইখিনিতে মনত ৰাখিবা এটা কথা, প্ৰত্যেকেই মই আগতেও কৈছোঁ যে জ্যেষ্ঠসকলক মই আঁতৰাই ৰাখিছোঁ কথাখিনি কওঁতে, মই সহজভাৱে শ্ৰেণীকোঠাত কোৱাৰ দৰে ক'বলৈ বিচাৰিছোঁ যদিও এখন ৱেবিনাৰ, যে দুখন বিশ্বযুদ্ধৰ তেওঁ প্ৰত্যক্ষ মুখামুখি, দ্বিতীয়তে যে তেওঁ যেতিয়া দেখিলে যে বগা চাহাবৰ পৰা আচলতে প্ৰকাৰান্তৰে কলা চাহাবলৈ বা কলা বিষয়ালৈহে নিৰূপিত কৰা হ'ল স্বাধীনতা, আমি আচলতে স্বাধীন নহ'লো, এই স্বাধীন যে নহ'লো তাৰ প্ৰমাণ তেওঁৰ গীতত, তেওঁৰ কবিতাত, তেওঁৰ লেখাত আমি বহুবাৰ পাইছো। অৰ্থাৎ তেতিয়া 1946 চনত ক খ গ তিনিটা গ্ৰুপিং কৰা হয়, তিনিটা গ্ৰুপিঙত আচলতে কৰি পেলাই অসমক গ গ্ৰুপিঙত ৰাখি বংগদেশৰ লগত চামিলকৰণ কৰিবলৈ আচলতে যুঁজা কৰা হয়। আৰু এই ক্ষেত্ৰত কিন্তু গোপীনাথ বৰদলৈক যদিও আমি আচলতে প্ৰথম স্থান দিওঁ, কিন্তু তাৰ ক্ষেত্ৰত আমি আমি ক'ব লাগিব ভীম বৰদেউৰী, বিষ্ণুপ্ৰসাদ ৰাভা আদি ব্যক্তিৰ ভূমিকা আছিল অনবদ্য, গতিকে আমি বংগদেশৰ লগত চামিলকৰণ হোৱাৰ পৰা আমি বাচিলো। কি যি নহওক, এতিয়া আমি দেখা পাম যে তেওঁ লাহে লাহে যিহেতু তেওঁ যদিও আমাৰ দেশ স্বাধীন হ'ল, কিন্তু তেওঁ প্ৰকাৰান্তৰে বিদ্ৰোহী সত্তাগৰাকী হৈ ৰ'ল। আকৌ আমাৰ ভাৰত চৰকাৰৰ পৰাই তেওঁ আচলতে কি হ'ল, লুকাই ফুৰিব লগা হ'ল আৰু তেওঁ আত্মগোপন কৰিব লগা হ'ল, আত্মগোপনৰ পিছতে তেওঁ গ্ৰেপ্তাৰ হৈছে, এনেকৈ দেখা পাওঁ তেওঁ জীৱন পৰিক্ৰমা আচলতে অতি আচলতে মানে শান্তিত থাকিব নিদিয়া এজন ব্যক্তি, তেওঁৰ যি আদৰ্শ, তেওঁৰ যি আচলতে বক্তব্য, সেই বক্তব্যক কিন্তু আমি কোনেও বুজিবলৈ যত্ন নকৰিলো, আৰু বৰঞ্চ তেওঁকো আচলতে আমাৰ ভাৰত চৰকাৰে বৰঞ্চ তেওঁৰ মূৰটোৰ দাম 10,000 টকা আচলতে তেওঁ ঘোষণা কৰিলে। এইদৰে তেওঁ গ্ৰেপ্তাৰ হ'ল আৰু এইদৰে তেওঁ আচলতে পিছত তেওঁ ভাৰতীয় বিপ্লৱী যিটো পাৰ্টি বাদ দি তেওঁ এবাৰ সাম্যবাদী দল CPI-ত অংশগ্ৰহণ কৰিলে, আৰু তাৰ পাছত 67 চনত কোনো দলৰ পৰা নহৈ নিৰ্দলীয় হৈ তেওঁ আচলতে কি হ'ল,
তেওঁ বিধায়ক হল। আর সেই বিধায়কত কোন বহিছিল? আমি জানো যে তাত লক্ষ্মধর চৌধুরী, ভূপেন হাজরিকা, বিষ্ণুপ্রসাদ রাভা আদি বিশেষ ব্যক্তি সকল বহিছিল বিরোধী পক্ষ। গতিকে এনেকৈ আগবহা ব্যক্তিজন কিন্তু আমার দুর্ভাগ্য, অসমৰ দুর্ভাগ্য যে 1969 চনৰ আজির দিনটোত তেওঁ কর্কট রোগত ভুগি মৃত্যু হল। গতিকে এই কথাখিনি মই সকলো বিদ্যার্থীয়ে জানে, তথাপিও মই এই কথাখিনি কইহে আসলতে গোটেই কথাখিনি আগবহাবলে খুজিছো। এতিয়া যেনেকৈ আসলে রাভা অসমৰ প্রতিনিধি, যেনেকৈ রাভা অসমীয়া রাইজৰ প্রতিনিধি, তেনেকৈ রাভা আসলতে সমন্বয়ৰ হাতকড়ি আৰু শোষিত সমাজৰ, শোষিত যিসকল শোষিত, শোষিত সমাজৰ হিয়াৰ মণি আৰু অসমীয়া কৃষ্টি সংস্কৃতিৰ গৱেষক বিষ্ণুপ্রসাদ রাভা। গতিকে কোৱা হয় যে এফালে এহাতে স্টেন গান আর এহাতে কলম। স্টেন গান লোৱা আমি দেখা নাই, কিন্তু কলম কাগজে কলমে পাইছো যে এহাতে স্টেন গান ললেও তেওঁ কোনদিন স্টেন গান ফুটোৱা নাছিল। আৰু সেই অজ্ঞাতবাসত যাৰ মূৰৰ দাম 10,000 হৈছিল, সেই বিষ্ণু ৰাভাৰ কিন্তু হাতত কিন্তু তেওঁৰ কলম লৈ গীত গাই ছবি আঁকি তেওঁ সৃষ্টি কৰিছিল আন এক শিল্প বিপ্লৱৰ। আর সেই শিল্প বিপ্লবৰ ক্ষেত্রতে অসমৰ লোক জীবন সাৰ পাই উঠিছিল তেওঁৰ গীতত, তেওঁৰ কবিতাত। অর্থাৎ বিষ্ণুপ্রসাদ রাভাই লোক জীবনটোক আকোৱালি ললে, আর লোক জীবনটো সম্পর্কে একেবারে ব্যাখ্যা নহয়। সাধারণত এতিয়া জ্যোতিপ্রসাদৰ দর্শন, জ্যোতিপ্রসাদৰ সাম্প্রতিক সময়ত জ্যোতিপ্রসাদৰ দর্শনৰ ভূমিকা, এনেকুৱা প্রসঙ্গ বহু আহিছে। আৰু ধৰা তেওঁৰ বিপ্লবী মনীষা, তেওঁৰ বিপ্লবী দৃষ্টিভঙ্গী, এই কথাখিনি আমি আসলে পতাৰ আগতে আমি চাব লাগিব যে বিদ্রোহী মনীষাৰ এগৰাকী ব্যক্তিৰ বুকুত কিমান সেউজীয়া সপোন থাকিলে একেৰাহে এজন মানুহ বিদ্রোহী হব পাৰে, এজন মানুহ বিপ্লবী হব পাৰে, এজন মানুহ হব পাৰে সৃষ্টিৰ সাধক। অর্থাৎ তেওঁ সমন্বয়ৰ হাতখৰি হবলৈ যাওঁতে তেওঁৰ বুকুত বিদ্রোহ আছিল নে বিপ্লব নাছিল? তেওঁৰ বুকুত আছিল সমন্বয়ৰ আচলতে এগছি বন্তি, যাৰ পোহৰে অসমৰ এই সাতভনী অসমক আকোৱালি লবলৈ সক্ষম হৈছিল। সেয়েহে তেওঁৰ যিবিলাক কবিতা ৰচনা কৰি থৈ গৈছিল, যিবিলাক মাত্ৰ পোৱা গৈছে তেওঁৰ প্ৰথম খণ্ড, দ্বিতীয় খণ্ড ৰচনা বুলি ইতিমধ্যে ওলাইছে, তাৰ বুকুত যিখিনি গীত সমন্বয় হৈছে বা যিখিনি কবিতা সমন্বয় হৈছে, ইতিমধ্যে এগৰাকী ছাত্ৰীয়ে বৰ সুন্দৰকৈ এটি কবিতা পাঠ কৰি শুনালে, আৰু আজি যি আয়োজক ৰশ্মিয়ে বৰ সুন্দৰ গীত গায়। গতিকে দেখা পাম যে গীতেৰেও মানুহে বিদ্ৰোহ ঘোষণা কৰিব পাৰে, গীত আৰু কথায়ো মানুহৰ অন্তৰ স্পৰ্শ কৰিব পাৰে। গতিকে এই শিল্পীগৰাকীয়ে আচলতে সকলো অন্যায় অবিচাৰ আদিয়ে আচলতে তেওঁক কৰা যিখিনি আচলতে বৈষম্যমূলক নীতি, তাক তেওঁ কথাৰেতো নৎসাত কৰিছিলেই, বৰঞ্চ এখন সাম্য সমাজ, সমতাৰ সমাজ গঢ়িবলৈ, সকলো জাতি জনগোষ্ঠীক একত্ৰিত কৰিবলৈ গাঁৱে ভূঞে নগৰে চহৰে একেটা বাণী মানে বিলাবলৈ তেওঁ আচলতে কাম কৰি গৈছিল। জ্যোতিপ্রসাদ আগৰৱালা আৰু বিষ্ণুপ্রসাদ রাভা আছিল অভিন্ন হৃদয়, তাৰ পিছত লগ লাগিছিল ডক্টৰ ভূপেন হাজৰিকা। গতিকে চাবলৈ গলে বিষ্ণুপ্রসাদ রাভাক আমি কি কম? বিষ্ণুপ্রসাদ রাভাৰ বিষয়ে কবলৈ গলে আমি আচলতে কব লাগিব যে বিষ্ণুপ্রসাদ রাভাৰ আভা আচলতে কেতিয়াও শেষ হোৱা নাই। এতিয়া যদি আমি যদি তেওঁৰ ধৰা কবিতাবোৰ চাওঁ, কবিতাবিলাক চাওঁতে আমি যদি চাওঁ যে গুরুমূৰ শঙ্কৰ তৰিবৰ কিনো উপায়, তাৰমানে তৰিবৰ মানে প্ৰাণ পাবৰ কি উপায়, কিন্তু তেওঁ কিন্তু লৈছে শঙ্কৰদেৱকহে। গতিকে ভাটিলৈ যাওঁতে শ্ৰীগুৰু শংকৰে বালিতে বান্ধিলা ধৰা পজা, এই গীতবিলাকত আচলতে সেই যে লোক জীৱনৰ সুৰটো, লোকসংগীতৰ সুৰটো, কিন্তু লোকসংগীতৰ সুৰটোহে কিন্তু বিষ্ণুপ্রসাদ রাভাই আনিছে। যেনেকৈ নিচলা আইৰে আমি খাটি অসমীয়া, অসমী আইৰে আমি ছোৱালী ধুনীয়া, খোপাত কপৌ ফুল, হাতত জেতুকাৰ বুল, উঠত পিখৰ বুল, সজোৱা বুলোৱা, বিজ্ঞান প্ৰজ্ঞান লৈ আগবাঢ়ি যোৱা নিচলা অসমীয়া। এই যে গোটেই ভাৱনা, অৰ্থাৎ আমি লোক জীৱনৰ পৰাহে আমি বিজ্ঞান আৰু প্ৰযুক্তিৰ সহায়েৰে আমি সভ্যতাৰ উচ্চ শিখৰলৈ আগবাঢ়ি যাব পাৰিম, অন্যথা আমাৰ জীৱন বৃথা। যি নিজক নিচিনে, যি নিজক পাহৰে, যি নিজৰ জন্মভূমি জন্মস্থানক পাহৰে, তেওঁক আচলতে আমি কেতিয়াও আঁকোৱালি ল'ব নালাগে বা লোৱাটো উচিত নহয়। আৰু সেয়েহে
লোক জীবন লোক সাহিত্যৰ গীত মাত সুৰক লৈ আচলতে বিষ্ণুপ্ৰসাদ ৰাভাই আন এক জাগৰণৰ সৃষ্টি কৰিছিল আৰু সেই জাগৰণে তেওঁক আনিছিল আন এক বিদ্ৰোহী মনীষাৰ গৰাকী। গতিকে মন কৰিবা যে বিষ্ণুপ্ৰসাদ ৰাভাৰ লোক জীৱনৰ কথা যিটো কথা মই কৈ আছো যে এই গোটেই প্ৰক্ৰিয়াটো চাবলৈ হলে বিষ্ণুপ্ৰসাদ ৰাভাৰ দৰ্শনটো এনেকুৱা আছিল আমি গোলাঘাটৰ ৰাইজ সকলো আমি সৰ্ভাগ গাঁৱলীয়া গোলাঘাট গোলাঘাট অৰ্থাৎ সেই এলেকাত আমাৰ যদি ধৰা হয় তেতিয়াহ'লে আমি দেখা পাম যে গ্ৰাম্য দৃষ্টিভংগীৰে পৰহা এখন ঠাইত আমাৰ বাবে নাঙলেই হ'ল সাহ অৰ্থাৎ নাঙল যাৰ মাটি তাৰ। কিন্তু মই খেতিয়কৰ কন্যা হিচাপে নাঙল আমাৰ দেউতাৰ সাহ আছিল। নাঙল মানে পাৱাৰ টিলাৰে হাল বাইছিল ট্ৰেক্টৰেৰে হাল বাইছিল নাঙলেৰে কাম নহয় মাটি যিহেতু বহুত আছিল কিন্তু হলেও নাঙল যাৰ থাকিব তাৰে সাহ থাকিব। গতিকে কৃষকৰ সেয়া হ'ল স্বত্ব আৰু স্বত্ব সাব্যস্ত কৰিবৰ কাৰণে তেওঁ আচলতে বৰ সুন্দৰকৈ নাঙল যাৰ মাটিকাৰ এই বুলি ক'বলৈ তেওঁ এটা গীত ৰচনা কৰিছিল যে আমাৰ দেশৰ আমাৰ মাটি আমাৰ মাটিৰ আমাৰ ধান ঐ জান গলেও মান গলেও ধান নিদিওঁ ধান নিদিওঁ তেজ দি অৰ্জা ধান মোৰ জান ঐ। এই যে নাঙল যাৰ মাটি তাৰ অৰ্থাৎ আমাৰ দেশৰ আমাৰ মাটি আমাৰ মাটিত আমাৰ ধান গতিকে জান গলেও কিন্তু আমি ধান নিদিওঁ আৰু সেই ধান নিদিওঁ কাৰণে তেওঁ ধনতন্ত্ৰ বাদ জমিদাৰী বাদ আঁতৰাই ভঁৰালৰ ধান ভগাই খাবলৈও তেওঁ আচলতে ভগাই দিবলৈও তেওঁ আচলতে কুণ্ঠাবোধ কৰা নাছিল। এই বিদ্ৰোহী সত্তাটোক অৰ্থাৎ চাবলৈ গলে আচলতে তেওঁ বিদ্ৰোহী সত্তাটোক আচলতে কৃষকৰ ৰূপত যেনেকে খেতিয়কে কৰ্ষণ কৰে কৰ্ষণ কৰিলেহে খেতি হয় তেনেকৈ মনৰ কৰ্ষণ কৰিলেহে সৃষ্টি সম্ভৱ হয়। আমি যদি বোলে সাহিত্য ৰচনা কৰোঁ কিবা এটা লিখোঁ কবিতাই হওক গল্পই হওক বা উপন্যাসেই হওক বা প্ৰবন্ধই হওক যদি কৰ্ষণ নকৰাকৈ যদি আমি কাম কৰিবলৈ আগবাঢ়ো তেনেহ'লে আমাৰ সেয়া সৃষ্টি কেতিয়াও সাৰ্থক হ'ব নোৱাৰে। হয়তো আমি PhD হোল্ডাৰ হ'ব পাৰোঁ আমি হয়তো MPhil PhD উপাধিধাৰী হ'ব পাৰোঁ কিন্তু যদি সেইখিনিতে আচলতে পানী দিলোঁ যে মোৰ অধ্যয়ন ইয়াতে শেষ আৰু কৰ্ষণ নাই তেনেহলে তাতে মই সমাপ্ত কৰিব লাগিব মোৰ বিদ্যাত্মিক জীৱনৰ। গতিকে মই এটা কথাই কৈছো যে এই যে কৰ্ষণ কৃষ্টি শব্দটো তেওঁ যে অসমীয়া কৃষ্টিৰ চমু আভাস যি লিখিছে আৰু অসমীয়া কৃষ্টি লিখিছে তাত এবাৰ পঢ়ি চাবা তেওঁ ভাষণ দুটাহে অসমীয়া কৃষ্টি আৰু অসমীয়া কৃষ্টিৰ চমু আভাস তাত এই বিষয়ে বৰ সুন্দৰকৈ লিখিছে। গতিকে এই গোটেই দৃষ্টিভংগীটো আমি দেখা পাম যে গোটেই দৃষ্টিভংগীটোত আছে কৰ্ষণৰ মাহাত্ম কৃষ্টিৰ পৰা কৰ্ষণ। যদি বিদ্যাৰ্থীসকলে কৰ্ষণ নকৰা কেৱল ৰেডিমেড কেইটামান নোট লৈ যদি পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ যোৱা তাক কৰ্ষণ বুলি কোৱা নাযায়। গতিকে এই যে বিষ্ণুপ্ৰসাদ ৰাভা যাক অসমৰ বিপুল সংখ্যক ভব্যগব্য পণ্ডিত সেই সময়ত ভব্যগব্য মানে এইটো মন্তব্য কিন্তু মোৰ নহয় সখী শৰ্মাৰ এই মন্তব্যটো সখী শৰ্মাৰ তেওঁ এনেকে কৈছিল যে নষ্ট হোৱা মদাহী মানে মদ খাই বিষ্ণু ৰাভাই জনগোষ্ঠীয় লোক তাততো মদটোতো একেবাৰে সহজ কথা কোৱাটো কিন্তু বহু ধৰ্যাবাহী কিন্তু লেখকে তেওঁক নষ্ট হোৱা মদাহী বুলি কৈছিল আৰু অসমৰ কিন্তু এই নষ্ট যোৱা মদাহীজনেই কিন্তু অসমীয়া কৃষ্টিক আচলতে সুন্দৰ এটা ৰূপত আগবঢ়াই নিবলৈ সক্ষম হৈছিল। গতিকে এই কথাখিনি চাবা আৰু সেইকাৰণে আচলতে 1950 চনৰ দীঘেলি গাঁৱত তেওঁ কি কৈছিল যে আমি যি স্বাধীনতা পালো সেয়া ভুৱা আৰু সেইকাৰণে তেওঁ কৈছিল যে ই আজাদী যথাহে এই স্বাধীনতা ভুৱা বা এই যি গণতন্ত্ৰ সেয়া ভুৱা। এই কথাখিনি আমি সকলোৱে মনা উচিত আৰু গতিকে কৰ্ষণ বা কৃষ্টি এইখিনি বিষয়ে যদি আমি সোনপাহি যদি পঢ়ো যদি আমি মিচিং কনেক্ট তেওঁৰ উপন্যাসখন পঢ়ো দেখা পাবা যে সোনপাহি উপন্যাসত যিটো এগৰাকী সহজ লোক জীৱনৰ পৰা লোক জীৱন বুকু ধাৰণ কৰা এগৰাকী নায়িকা সোনপাহি তোমাকে নিশ্চয় পঢ়িছা যে সোনপাহি যেতিয়া তোমাকে পঢ়িছা তেনেহলে বা পঢ়িবা দেখা পাবা তাত চিয়াং একেবাৰে সম্পূৰ্ণ সুখকৰ ৰূপত আছে তেওঁৰ পত্নীক কেৱল উপভোগৰ সামগ্ৰী বুলিহে ভাবে কিন্তু শেষত কেনেকৈ নাৰী বাহিনীয়ে কেনেকৈ চাং আৰু তেওঁৰ পিতৃক আচলতে শাস্তি দিলে কেনেকৈ সোনপাহী বিদ্ৰোহী সত্তাৰ গৰাকীনি হ'ল এই বিষয়ে সুন্দৰ ব্যাখ্যা আছে আচলতে সোনপাহী পঢ়িবা। তাতে মিচিং কনেং যদি তোমালোকে পঢ়া দেখা পাবা মিচিং সেই গাভৰুজনীৰ
জীৱনৰ কাহিনী। গতিকে এইবিলাকৰ মাজতো আচলতে আমি পাম এক লোক জীৱনৰ পৰা বুটলি অনা কিছুমান চৰিত্ৰক তেওঁ কেনেকৈ গল্প আৰু উপন্যাসৰ মাজেৰে এক বিশেষ ৰূপ প্ৰদান কৰিছে। গতিকে গল্প উপন্যাসৰ মাজেৰেও আচলতে বিশেষকৈ বিষ্ণুপ্ৰসাদ ৰাভাই অসমৰ জনগোষ্ঠীয় লোক জীৱনক মূল মূল দিশ দেখুৱাবলৈ সক্ষম হৈছিল। গতিকে আমাৰ যিবোৰ কবিতা আছে ধৰা জনগোষ্ঠীসকলক লৈ, আমি সেইটো কবিতা নিশ্চয় আজি নিশ্চয় উচ্চাৰণ হৈছে যে জাক ট্ৰাইবেল জাক, জাক ট্ৰাইবেল জাক যিটো কবিতা আমাৰ আছে যে জাক ট্ৰাইবেল জাক, সেই কবিতাটো যদি আমি চাওঁ তেনেহ'লে আমি ক'ব লাগিব যে জাক ট্ৰাইবেল জাক যে ত্যাগী ঘুমতি তোৰ কৌতিকলীয়া অতীত গৰিমা তোৰ পাহৰাই নিয়া নয়ন কুসুম পাহিমেল, নয়ন কুসুম পাহিমেল। অৰ্থাৎ যিবিলাক অসমৰ ভূমিপুত্ৰ যিবিলাকে কেৱল টোপনিত গৈ আছে কৌতিকলীয়া টোপনিত, সেই অতীত গৰিমা পাহৰাই দিয়া সেই ঐতিহ্যক কিন্তু সোঁৱৰাবলৈ আকৌ সাৰ পা আৰু চাই লৈ এবাৰ এই নতুন পৃথিৱী পোহৰাই ৰাঙে সৌ ন কালৰ ৰাতি তিমিৰ বিচাৰি। গতিকে মন কৰিবা নতুন যুগৰ নতুন বাতৰি পাবলৈ আনিবলৈ বা বিলাবলৈ ৰাভাই কি কৰা নাছিল, কৃষ্ণ ৰাভাই কি কৰা নাছিল, কৃষ্ণপ্ৰসাদ ৰাভাই কিন্তু লোক জীৱন মানে গ্ৰাম্য জীৱন আৰু লোক জীৱনৰ সৈতে সম্পৃক্ত সহজ সৰল জীৱনেই হ'ল জনগোষ্ঠীয় জীৱনটো। গতিকে জনগোষ্ঠীৰ কোন ক্ষেত্ৰত নাই তেওঁ চাবা, জাগিব লাগিব তই কছাৰী মিকিৰ, সকলোকে সাৰ পাব খুজিছে, জাগিব লাগিব তই কছাৰী মিকিৰ খাচী ৰাভা গাৰু মিৰি কুকি নগাবিৰ। গতিকে ইয়াত তোমালোকে জনগোষ্ঠীবোৰ চোৱা, খামটি মিচিমি আবৰ, খামটি মিচিমি আবৰ লালুং লুচাই চিংফৌ চিনটেং, চিংফৌ চিনটেং মণিপুৰিতাই টিপ্ৰা ডিমাচা অকা দখলা ককাই, এই গোটেইবোৰকে একেলগে সাৰ পাবলৈ দিয়া আহ্বান অকল জ্যোতিপ্ৰসাদ বিষ্ণুপ্ৰসাদ ৰাভা আৰু ভূপেন হাজৰিকাহে দিব পাৰে, এই আহ্বান আৰু কোনো দিয়া নাছিল। অৰ্থাৎ সমগ্ৰ অসমৰ জনগোষ্ঠীবিলাকক একেলগে একেখন মঞ্চত থিয় কৰাবলৈ এই লোকজীৱন বুকুত লৈ সহজ সৰল জীৱন ধাৰণ কৰা এই সকলো জনগোষ্ঠীক একত্ৰিত কৰিবলৈ বাবে জাক ট্ৰাইবেল জাক আদি কবিতাৰ দৰে কবিতা লিখি উৎকৃষ্ট কবিতা লিখি সকলো জনগোষ্ঠীক একত্ৰিত কৰাৰ যিটো তেওঁৰ বাসনা, এই বাসনা আমি ট্ৰাইবেল কবিতাটোৰ জৰিয়তে পাওঁ আৰু এই কবিতাৰ মাজেৰে আমি জাতিসত্তা জনগোষ্ঠীয় জাতিসত্তাৰ একতা বা সমন্বয়ৰ যিটো বাণী সেই সমন্বয়ৰ বাণীটো আমি একত্ৰিত হোৱা পাওঁ। গতিকে এই যে আমি কওঁ যে চুতীয়া মদা মদাহী দেউৰী টুতুলা কোচ হাজং বৰাহী, এইবোৰ জনগোষ্ঠী একো একোটা, জাগিব লাগিব তই জাগ, জাগিব লাগিব তই জাগ লছো আগভাগ, অৰ্থাৎ উচ্চ বৰ্ণৰ লোকসকলে ক'ব নোৱাৰাকৈয়ে কিন্তু শোষিত কৰি আহিছিল যোগে যোগে এইসকল লোকক। এই বিষয়ে যদি ভীমবৰ দেউৰীৰ জীৱন পঢ়া, যদি তোমালোকে ভীমবৰ দেউৰীৰ লগতে যদি তোমালোকে তৰুণ চন্দ্ৰ পামেগামৰ সাহিত্য বা তেওঁলোকৰ যি জীৱনী পঢ়া দেখা পাবা যে তৰুণ চন্দ্ৰ পামেগাম বা ভীমবৰ দেউৰী এওঁলোকৰ বা বিষ্ণুপ্ৰসাদ ৰাভাৰ নিজৰ ক্ষেত্ৰতো যদি পঢ়া দেখা পাবা যে এওঁলোক সাৰ নোপোৱাৰ বাবে আগভাগ লোৱা নাছিল, সেইকাৰণে তেওঁ এইসকল লোক জীৱনক সাৱটি লোৱা সকলো জনগোষ্ঠীক তেওঁ আহ্বান জনাইছে লছো আগভাগ, পাতিব লাগিব নৱমেল, পাতিব লাগিব নৱমেল জাক ট্ৰাইবেল, অৰ্থাৎ নৱমেল নতুন মেল পাতিব লাগিব, ল আগভাগ ল, লছো আগভাগ, পাতিব লাগিব নৱমেল জাক ট্ৰাইবেল। গতিকে এইখিনি চোৱাচোন কেনেকৈ তেওঁ সকলোকে সাৰ পোৱাইছে, জাতি জনগোষ্ঠী নিৰ্বিশেষে সকলোকে সাৰ পোৱাইছে, কেৱল সাৰ পোৱাই নে নিজৰ কৰ্তব্য সোঁৱৰাই দিছে যে কৰ্তব্য কি আৰু কেনেকৈ নিজকে আগবঢ়াই নিব লাগিব। গতিকে এই কথাখিনি মই এইকাৰণে ক'লো যে জনগোষ্ঠীয় এতিয়া যদি কবিতা কেইটামান মই সন্মুখত ৰাখিছিলো এতিয়া চাব লাগিব অকণমান, যদি আমি চাওঁ ধৰা এই যে এটা কবিতা আছে উলাহেৰে নাচিবাগি হলি বিয়া কুল তালে তালে হালি জালি কৰিলি আকুল উলাহেৰে, এই যে গীতত ধৰা কি সুন্দৰ, তাৰমানে সকলো তোমালোকৰ আইতাক চাবা, তোমাৰ আইতাৰ লগত তোমাৰ মা নিমিলে, তোমাৰ মাৰ লগত তুমি নিমিলা,
মই মোৰ আইতাৰ লগত নিমিলো, আজো আইতাৰ লগত নিমিলো, অৰ্থাৎ আধুনিক শিক্ষাই মোক কিছু কৃত্ৰিম কৰি পেলালে। কিন্তু মোৰ মা মোৰ আইতা ইমানেই সৰল আছিল, যাৰ মনত কোনো কৃত্ৰিমতা নাছিল। আই ঐ দেহি গোটেইটো কলা পৰি আহিলি, আচুনা পানী চাহ পানী এবাটি খাই যা, সেইটোতো আন্তৰিকতা মোৰ নহবও পাৰে। মই সুধিম যে একাপ চাহ খাব নেকি আপুনি, বা চাহ খাবি নেকি, বা নহলে কোল্ড ড্ৰিংকছ, গতিকে কোল্ড ড্ৰিংকছ ফ্ৰিজৰ পৰা উলিয়াই দিম। কিন্তু মই চাহ পানী এবাটি খাবলৈ মই হয়তো আজি তোমাক মই নকবও পাৰো। হয়তো বহা বুলি কওঁতে পানী এবাটি বুলি নিদিওঁ, মই এটা ভাল গ্লাছত পানী এগ্লাছ দিম। গতিকে এই গোটেই প্ৰক্ৰিয়াটো আধুনিকতা হয়, আমি আধুনিক হৈছো। কিন্তু আধুনিক হবলৈ যাওঁতে লোক জীৱনৰ সেই অমিয়া মাথাৰ আয়ৈদেহী আমি কৈছোনে, এই আয়ৈদেহী শব্দটো, অৰ্থাৎ আমি যে ধৰা উলাহেৰে নাচি বাগি হলি বিয়াকুল, ইমানটা সুন্দৰ গীত, অৰ্থাৎ মত পৰিব ডালিমিলৈ, মত পৰিব জিনুলৈ, সেই নাগিনী ছোৱালী, সেই অকৃত্ৰিম দৃষ্টিভংগীটো কেৱল থাকিব পাৰে যি শিপাত থাকে, যি শিপাত থাকে, যাৰ বুকুত সেউজীয়া থাকে, সিহে আচলতে নিভাঁজ হব পাৰে, সিহে অকৃত্ৰিম হব পাৰে, নহলে আচলতে কেতিয়াও আচলতে আমি হব নোৱাৰো। এটা ফোন আহিছিল, ফোনটো কাটি দিছো, বোধহয় শুনিছে নে নাই ক'ব নোৱাৰো, ফোন আহিলে কাটি, শুনি আছেনে বাৰু? শুনি আছো বাইদেউ। হয়, তাৰমানে কি হয়, ফোন আহিলে এইটো জুম হেৰিত গুগলত কাট খাই যায়। যে নহওক, চালিম বাইদেউ ফোন এটা কৰাচোন যে মই ৱেবিনাৰত আছো, তাৰপৰা যোৱাচোন, মানে বাৰে বাৰে ফোন কৰি আছে। সি যি নহওক, এই গোটেই কথাখিনি মই এইকাৰণে ক'ব লগা হ'ল যে আমি যিবোৰ কবিতা আমি পঢ়িছো বা যিবোৰৰ সৈতে আমি সম্পৰ্ক ৰাখিছো, গীত মাত গোটেইবিলাকৰ লগতে সম্পৰ্ক আছে কাৰ, আচলতে লোক জীৱনৰ। গতিকে আমি ক'ব নোৱাৰাকৈ কপৌ ঠেঙত আৰি আহ অ আহ ভৈয়াই, শান্তিৰ বা বাতৰি আহ অ আহ ভৈয়াই। কপৌ চৰাইটো ক'ৰ পৰা আনিছো? কপৌ চৰাইটোতো আমি ক'ৰবাত দূৰৰ পৰা আনিব নোৱাৰো, কপৌ চৰাইটো আমি গাঁৱৰ পৰা আনিছো। কপৌ চৰাই চহৰতো থাকে, কিন্তু আমি আচলতে এই কপৌটিক আমি লৈ আনিছো আমি ক'ৰ পৰা, যে আহ কপৌ, অৰ্থাৎ আমি সেই কপৌৰ থৰে জীয়, অৰ্থাৎ আমি এটা শান্তিৰ আউলি, বতাহে বাউলি কৰিলে, আকাশে কৰিলে জিও, চিলনীয়ে কৰিলে চিও, কতো দেখা কতো শুনা নাই, আকাশে উৰিলে জিও, এই ধৰণৰ যিবিলাক তেওঁৰ কবিতা আছে, সেই কবিতাবিলাকৰ লগত আমি এটা নতুন ৰূপ আমি দেখা পাওঁ। তেনেকৈ যদি আমি চাওঁ, ধৰা বিশেষকৈ তোমালোকৰ লগত এটা আমি আন এটা দিশ মই চাবলৈ ওলাইছো, কেমেৰাটো বন্ধ হৈ গ'ল। আচলতে সেইটো হ'ল, আমি বিহু নাম সকলোৱে গাওঁ, বিহু নাম কৈছো, লোক জীৱনৰ লগত বিহু এনেকৈ ওতঃপ্ৰোত যে আমি বিহুৰ লগত আমাৰ প্ৰাণ, আমাৰ মন প্ৰাণ একীভূত হৈ যায়। অৰ্থাৎ আমি বিহু বুলিলে সকলোৱে আমি বলিয়া হওঁ, আপোন পাহৰা হওঁ। বিহু বুলিলে আপোন পাহৰা হওঁতে আমি বাৰু জানোনে যে বিহু গৈ গৈ আচলতে বেপুৰা হ'লগৈ আজি? আজি যিবোৰ বিহু, সেই বিহুবোৰক আমি বিহু ক'ব নোৱাৰো, বহুবাৰ বিহু নিমবিলাক বিহু নাম নহয়, বিহু গীত হ'ল। আৰু বিহু গীত হোৱাৰ লগে লগে বিহু নামৰ যিটো স্বচ্ছন্দতা, যিটো আচলতে তাৰ নান্দনিক গুণ হেৰাল। এতিয়া মই যদি কওঁ যে বিষ্ণুপ্ৰসাদ ৰাভাই যিখিনি বিহু নামৰ সৃষ্টি কৰি থৈ গৈছিল, সেই সুৰ আমি চাইছোনে? জ্যোতিপ্ৰসাদৰ দৰে বিষ্ণুপ্ৰসাদ ৰাভাই বিহু নাম ৰচনা কৰি তাৰ ৰাগ, আচলতে তাৰ স্বৰলিপি লিখি থৈ গৈছিল। যদি কোনোবাই গাবও নোৱাৰা, সেই স্বৰলিপিখিনি চায়েই বিহু নাম গাব পাৰিবা। আজি ৰশ্মিৰ আগত মোৰ গাবলৈ লাজ লাগিছে, আৰু এবাৰ মোৰ মনত আছেনে ৰশ্মি, ৰাভা দিৱস, বিষ্ণুৰাভা দিৱসৰ বিষ্ণুৰাভা সংগীতত যে আমি যে গীত গাই প্ৰথম দ্বিতীয় হৈছিলো, মনত আছে বাইদেউ? মোৰ এনেকুৱা হাঁহি উঠিছে, দুখন চিল, মইতো একো গীত নাগাওঁ, কিন্তু ক'ব নোৱাৰাকৈ মই গীত গালো এটা, আৰু ৰশ্মিয়েতো বহুত ওপৰত গাইছে, তাই গান শিকা আৰু মই একো নিশিকা, একেবাৰে গাঁৱলীয়া এজনী ছোৱালী, একো অ ক নিশিকাকৈ ময়ো গুণগুণালো। কিন্তু সৰুৰ পৰা যে শ্ৰৱহা কৰি থাকো, কিবা কাৰণত মই দ্বিতীয় হ'লো, আৰু দুজনী একেখন ৰিক্সাতে, কতোখন এতিয়াও আছে, একেখন ৰিক্সাতে আমি দুখন চিল লৈ আমি উভতি আহিছো, আমি ঘৰলৈ আহিছো, তাই হোষ্টেললৈ গ'ল আৰু মই গ'লো, মানে মোৰ হেৰি ঘৰলৈ আহিলো, এই ধৰণৰ প্ৰক্ৰিয়াত। তেতিয়া আৰু বিহুটো গাঁৱেই, তেতিয়া মই চাইছিলো যে বিহু নাম যে এতিয়া বেহুৰা হৈছে, আমি বিষ্ণুপ্ৰসাদ ৰাভাৰ লোক জীৱনৰ এই যে সোণ খটুৱা মুকুতা, হীৰা বুলিয়া আমি বিহু নামবোৰ আমি কিয় গ্ৰহণ কৰিব নোৱাৰো?
ল'ৰা ছোৱালীবোৰ গৈ আছে, কাৰণটো কি নাজানো ৰশ্মি, বোধহয় দেৰি হৈছে চাগৈ। মই খালি মই আৰু বেছি কথা নকওঁ বাৰু, কিন্তু আচলতে কাৰো ধৈৰ্য নাই আচলতে শুনিবলৈও, বা বহুত প্ৰব্লেম হ'ব। নেটৱৰ্ক মেইন ইছ্যু বাইদেউ, নেটৱৰ্কটো মেইন ইছ্যু হৈছে, ইয়াতে বতৰ অলপ বেয়া আছে। মই যিহেতু মনৰ পৰাই কৈ আছো, কৈ থাকিলে কিবা আউল লাগে। যে নহওক, বিহু নামৰ কথাই মই কওঁ। বিহু নাম লোক অসমীয়া লোক জীৱনৰ হৃদ স্পন্দন বিহু, আৰু সেই বিহুৰে মুখ্য বিষয় হ'ল বিহু নাম আৰু বিহু নাচ। এতিয়া যদি আমি চাওঁ যে যিখিনি বিহু নাম ৰচনা কৰি থৈ গ'ল, মানে সুৰ স্বৰলিপি কৰি থৈ গ'ল বিষ্ণুপ্ৰসাদ ৰাভাই, আমি যদি সেইবোৰ এতিয়া গাবলৈ লওঁ, ধৰা এনেকুৱা এটা সুৰ তেওঁ আছে, পুৰণি জেউৰা ও নদী নয়াকুল, কোনে ভেটি খাব নদী নয়াকুল, লোকে খৰি পুৰি খাব নদী নয়াকুল, খোপাত গুজা কপ ফুল, ফুলি আছে পদুম ফুল, ফুলি আছে পদুম ফুল, হাতে মইনা হাতে মইনা জেতুকাৰ বুল, বিহুৰে বিৰিণা ও বনৰ বগৰী, এ পাতে সমনীয়া ও বনৰ বগৰী, এ বিহুৰে বিৰিণা পাতে বনৰ বগৰী, হবা জানো লগৰী, দিবা জানো দিবা জানো মৰমৰ মাত। এইবিলাক নিজে আচলতে মানে তাৰ যিটো স্বৰ আচলতে স্বৰলিপি কৰি থৈ গৈছে। গতিকে এনেকুৱা বহু বিহু নাম আছে, আমি যদি সেই বিহু নামবোৰ গালোহেঁতেন, বা এতিয়া যদি তোমালোকে যদি গোৱা যিসকল ছাত্ৰ ছাত্ৰী আছা, দেখিবা যে বিষ্ণুপ্ৰসাদ ৰাভাই লিখা বিহু নামেৰে আমি প্ৰথম হ'ব পাৰিম ক'ৰবাত। তেওঁ যিটো তেওঁ যিবোৰ দিছে যোজনা, সেই যোজনাবিলাকত আচলতে এটা যোজনা মই ক'ৰবাত আছিলে দেই, মই চাই লওঁচোন, মনত নাই। বৰ সুন্দৰকৈ আচলতে প্ৰতিটোৱে দি আছে, যেনেকৈ এটা আছে হে থুৰিয়াই কাটিলো তামোল তিনিখনি, ঐ নুৰিয়াই বান্ধিলো ঐ পান, হে পথাৰে পথাৰে ঐ বিচাৰি ফুৰিলো, ও কতে দাই আছিলা ধান। অতি সুন্দৰকৈ চা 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 গা মা পা পা, এই সুন্দৰকৈ যিখিনি দিব লাগে সুন্দৰকৈ ইয়াত দি থৈ আছে। তেনেকৈ এ বান্ধৈ জিৰিপ জিৰিপ কৰি, এ বান্ধৈ শুনালা চাপৰি, এ বান্ধৈ হাউলা পৰতে, বান্ধৈ সদায় পৰি কান্দে, সদায় পৰি কান্দে তাত। এই যে যিবিলাক বিহু নাম কেনেকৈ আমি এৰিম, এই যদি আমি যদি আন নহয় বিহু নামৰ যিবোৰ স্বৰলিপি যিবোৰ দি থৈ গ'ল, আমি যদি ইয়াৰ পৰাই চাওঁ যে বাঁহৰে আগতে ওলোহি চাপৰি বাঁহীটি বজালো, ওলোহি চাপৰি শাহুৱাই শুনাকৈ বুলিলোহি চাপৰি, নলো নহয় খাগৰি পেপা নহয় চুপহি, কলি নুদৈ মহৰে সিং। এইবোৰতো নাম তোমালোকে চাগে শুনোৱাই নাই, গতিকে এইবোৰ নামটো বিষ্ণুপ্ৰসাদ ৰচনাৱলীতে আছে। ইমান সুন্দৰ, বাঁহৰে আগতে অ লোহি চাপৰি বাঁহীটি বজালো, অ লোহি চাপৰি শাহুৱাই শুনাকৈ বুলি লোহি চাপৰি, নলো নহয় খাগৰি পেপা নহয় চুপহি, কলি নুদৈ মহৰে সিং। গতিকে এই কথাখিনি মই তেওঁ লিখা গীতৰ পৰাই ক'লো। গতিকে আচলতে বিষ্ণুপ্ৰসাদ ৰাভা ক'ত পৰা নাই, যদি আমি প্ৰশ্ন কৰোঁ শেষত যে ৰাভাৰ আভাস ক'ত পৰা নাই, লোকজীৱনৰ গীত মাতবোৰ, তেওঁৰ গীত মাত বহুত কম। তোমালোকৰ মই যি লোকজীৱনটোৰ বিষয়ে যদিও মই বিষয়টো ল'লো, আচল কথাটো আছিল যে বিষ্ণুপ্ৰসাদ মৌচাহাৰী নহয় বিষ্ণুপ্ৰসাদ ৰাভা, এই কথা। আৰু দ্বিতীয়তে এষাৰ কথা মই আজি ক'ব লাগিব, বিষ্ণুপ্ৰসাদ ৰাভাৰ পত্নী কনকলতা আৰু মোহিনী, এনেকুৱা দুগৰাকী তাৰমানে বিশেষকৈ ব্যক্তি চন্দ্ৰপ্ৰভা শইকীয়ানীৰ দৰেই অসমৰ অৰঙে দৰঙে ফুৰি নাৰী শক্তিক আচলতে জাগ্ৰত কৰিছিল। বিষ্ণুপ্ৰসাদ ৰাভাৰ লগত একেই কনকলতাই আচলতে কাৰাবাস খাটিছিল। বিষ্ণুপ্ৰসাদ ৰাভাই যাক বিয়া পাতিছিল সেয়া কিন্তু কেৱল বড়ো বা ৰাভামূলীয় নহয়,
তেওঁলোকৰ সেই উপাধিবোৰতে গম পাবা। গতিকে এইধৰণে যদি চোৱা তেনেহলে বিষ্ণুপ্ৰসাদ ৰাভাই কি পৰিপ্ৰেক্ষিতত কেইবাগৰাকী বিয়া পাতিব লগা হৈছিল, অৰ্থাৎ কি প্ৰথমগৰাকী পত্নী এমাহ নহওঁতেই ঢুকাইছে, দ্বিতীয়গৰাকী পত্নী দুটি সন্তানৰ মাতৃ, তেওঁ দুটি সন্তান এমাহ দিমাহ হওঁতেই ঢুকাইছে, তাৰ পিছতহে মোহিনী আহিছে, মোহিনী বসুমতাৰী উৰফে মোহিনী বালা ৰাভা। গতিকে প্ৰথমগৰাকী পত্নীৰ বিয়োগত তেওঁ কি গাইছিল, পৰা জনমৰ শুভ লগনত যদিহে আমাৰ হয় দেখা, পুৰাবানে প্ৰিয়ে এই জনমৰ মোৰ হিয়াৰ অপূৰ্ণ আশা। গতিকে কিমান ৰোমান্টিক এগৰাকী কবি, মানে এনেকুৱা ইমানেই মানে ৰোমান্টিক তেওঁৰ গীত, তেওঁৰ কবিতা, তেওঁৰ সুৰ, যে আমি যদি দুটা গীত শুনো, লগন উকলি গ'ল তেওঁ যে নহ'ল কোৱা, ৰশ্মীয়ে ইয়াৰ এটা গাবা দেই, সাজু হৈ থাকি, বাহিৰটোৰে শেষ কৰিম মই। আৰু এই দুটাৰ লগন উকলি গ'ল বা প্ৰজনমৰ শুভ লগনত বা এই ধৰণৰ গীত, গতিকে এনেকুৱা ধৰণৰ গীতৰ পৰা যদি আমি চাওঁ, যে সামৰণি ক'ব খুজিছো, তেনেহ'লে বিষ্ণুপ্ৰসাদ ৰাভাৰ যি আচলতে হিয়াৰ যি বাসনা, অৰ্থাৎ তেওঁ কি কৈছে যে নাহৰ ফুলে নুখুৱাই তগৰ ফুলে খুৱাব। গতিকে কৰ খোপাত তেওঁ নাহৰ ফুলে যদি নুখুৱাই তগৰ ফুল তেওঁ আৰি পিন্ধাই দিব, আৰু নহ'লে কলিজাৰ তেওঁ যিটো কলিজা সেই ফুলপাহকে তেওঁ ঘিলা খোপাত পিন্ধাব। ইয়াতকৈ আৰু প্ৰেমৰ কবিতা হ'ব পাৰেনে? আৰু সেই প্ৰেম ক'ৰ পৰা আলাদিত? এই লোকজীৱনৰ পৰাই, এই সেই বিশুদ্ধ প্ৰেম ক'ৰ পৰা আহিছে যে তেওঁ হিয়া ফুলে পাৰি, হিয়াৰ ফুল মানে কলিজাখন, কলিজাৰ ফুলপাহ ৰঙা, সেই ফুলপাহ তেওঁ পাৰি ঘিলা খোপাত পিন্ধাব। গতিকে সেইফালৰ পৰা যদি তেওঁ কয় ইমান সুন্দৰকে, নাহৰ ফুলে নুখুৱাই তগৰ ফুলে খুৱাব, তগৰ ফুলে নুখুৱাই কৌ ফুলে খুৱাব, এই যে তেওঁ যিটো সুৰ বিন্যাস ভাবিব নোৱাৰাকৈ আচলতে ই আমাক দি থৈ গ'ল। গতিকে বিষ্ণুপ্ৰসাদ ৰাভাৰ জীৱন আচলতে শৃংখলা মুক্ত, শৃংখলা মুক্ত, তেওঁ শৃংখল যুক্ত নহয়, নহ'লেনো তেওঁ সমগ্ৰ মানুহে তেওঁক বিচাৰি ফুৰে কিন্তু আনে তেওঁক আশ্ৰয় দিয়ে, তেওঁক পুলিচে বিচাৰি ফুৰে কিন্তু মানুহে তেওঁক লুকুৱাই ৰাখে, ছদ্মবেশত তেওঁ ঘৰে ঘৰে ঘূৰে। গতিকে এইগৰাকী ব্যক্তি বুজুলংকা, যিয়ে নকয় এৰাবাটৰ সুৰৰ বুজুলংকা, বা সেই যি সময়ত 1946 চনত যেতিয়া হিন্দু মুছলমানৰ সংঘৰ্ষ আৰম্ভ হৈছিল, তেতিয়াই কিন্তু লক্ষ্মীধৰ শৰ্মাৰ চিৰাজ গল্পটো ফণী শৰ্মাই নাট্যৰূপ দি, অকল নাট্যৰূপেই নহয় তাত চিনেমা কৰিলে, চিনেমা কৰাৰ লগে লগে তাতো কিন্তু অভিনয় কৰি সংগীতৰ পৰিচালনা কৰি সমন্বয়ৰ বাৰ্তা কঢ়িয়াবলৈ আচলতে প্ৰয়াস কৰিছিল বিষ্ণুপ্ৰসাদ ৰাভাই। গতিকে এই বিষ্ণুপ্ৰসাদ ৰাভাৰ আভা কৈ শেষ নহয়। আজি দিনটোত আচলতে এইখিনিয়ে ক'লো, নানা বেশত নানা ৰূপত পাহাৰ বৈয়াম একাকাৰ কৰি এই যে ব্যক্তিগৰাকীয়ে ভাৱনাৰে কলমেৰে যি আৱেগিক হৈ যিখিনি কথা লিখিলে, তাতেই আচলতে বাংময় হৈ উঠিছে অসমৰ লোকজীৱন, সমগ্ৰ অসমৰ লোকজীৱন তাত বাংময় হৈ উঠিছে, তাত কেৱল অসমীয়া নহয় অসমৰ লোকজীৱন। আৰু লোকজীৱন মানে, লোক মানে কি, সহজ সৰল মানুহ, লোক বুলি ক'লে আমি লোকৰ পৰা লৌকিক, লোকজীৱন মানে সাধাৰণতে গ্ৰাম্য জীৱনটো, গতিকে সহজ সৰল গ্ৰাম্য জীৱনৰ আধাৰত যিখিনি তেওঁৰ সৃষ্টি আমাক দি থৈ গ'ল, সেই সৃষ্টি একক আৰু অনবদ্য। আৰু মই শেষত এটা কথাই ক'ব বিচাৰিছো, যিসকল আছে যে বিষ্ণুপ্ৰসাদ ৰাভাৰ যদি সকলো ৰচনাবলী ইংৰাজীলৈ অনুবাদ হয়, তেতিয়াহে বিষ্ণুপ্ৰসাদ ৰাভাৰ আত্মাই চিৰশান্তি লাভ কৰিব। অনুবাদ অবিহনে বিষ্ণুপ্ৰসাদ ৰাভা কেৱল 20 জুন তাৰিখতেই সীমাবদ্ধ হৈ ৰ'ব, কিয়নো 31 জানুৱাৰী দিনটো কোনেও স্মৰণ নকৰে, জন্মদিৱসটো কোনেও স্মৰণ নকৰে, কেৱল মৃত্যু দিনটো স্মৰণ কৰিছো যে এখন মহাবিদ্যালয়তো, অৰ্থাৎ হেমপ্ৰভা বৰবৰা ছোৱালী মহাবিদ্যালয়তো কেইবাগৰাকী ইংৰাজী বিষয়ৰ অধ্যাপক আছে, ভাল অনুবাদ কৰে, সন্তন মহন্তকে আদি কৰি পূৰ্বৰ বৰদলৈ ছাৰে ভাল অনুবাদ কৰে। মই ভাবো যদি এটা উদ্যোগ লোৱা হয় যে বিষ্ণুপ্ৰসাদ ৰাভাৰ ৰচনা সম্ভাৰৰ কেইটামান গল্প, বা মিচিং কনেংখন, বা সোণপাহীৰ গল্প, বা আন নহলেও এটা কাম মই শেষত কৈ থৈছো যে আমি অসমীয়া বিভাগৰ শিক্ষাৰ্থীসকলে, মই নিজকে শিক্ষাৰ্থী বুলি কওঁ, যিটো পঢ়ি আছো, শিকি আছো, শিকি শিকি পঢ়ি আছো, এই যে আমি জীৱনী সাহিত্য কথা লিখো বা আমি জীৱনীমূলক উপন্যাসৰ কথা কওঁ, তেনেহলে বিষ্ণুপ্ৰসাদ ৰাভাৰ
নিজৰ পিতৃ নামত লিখা সৰ্দাৰ গোপাল চন্দ্ৰ ৰাভা সেই জীৱনীখনৰ কথা কিয় উল্লেখ কৰা নাই? অৰ্থাৎ সৰ্দাৰ গোপাল চন্দ্ৰ ৰাভা নামৰ 1050 পৃষ্ঠাত যিখন জীৱনীমূলক আচলতে জীৱন বৃত্তান্ত আছে, আপোনালোকে পঢ়ক, দেখা পাব সেইখন আচলতে প্ৰকাৰান্তৰে এখন জীৱনীমূলক উপন্যাস। ইমান সুন্দৰকৈ তেওঁ ব্যক্ত কৰিছে গোপালৰ জন্ম কাহিনী, গোপাল চন্দ্ৰ ৰাভা কেনেকৈ জন্ম হৈ কেনেকৈ বসন্ত ৰোগত তেওঁৰ পিতৃ দূৰত থকা অৱস্থাত মাতৃ মৃত্যু হৈছিল, তাৰপিছত কেনেকৈ তেওঁক আচলতে তেওঁ পালিত পিতৃয়ে তেওঁক কেনেকৈ ডাঙৰ দীঘল কৰিছিল, তেওঁ চাকৰি পোৱালৈকে এইখিনি বৰ্ণনা বৰ সুন্দৰকৈ কিন্তু বিষ্ণুপ্ৰসাদ ৰাভাই লিখি থৈ গৈছে। আমাৰ যিসকল সাহিত্যৰ অধ্যাপক আছে তেওঁলোকে যদি গৱেষণাৰ ক্ষেত্ৰত নহলেও যদি হস্ত ষাণমাসিকত প্ৰজেক্ট দিয়ে, প্ৰকল্প দিয়ে, তেনেহলে বিষ্ণুপ্ৰসাদ ৰাভা বা জীৱনীমূলক জীৱনী আধাৰিত উপন্যাস বুলি কওঁতে বিষ্ণুপ্ৰসাদ ৰাভা ৰচনা সম্ভাৰৰ পৰা তেওঁ পিতৃৰ বিষয়ত লিখা যিখন ৰচনা সেইখনক যদি তাৰ বিষয়তে যদি কিবা এটা প্ৰজেক্ট কৰিবলৈ দিয়ে গম পাব যে সি এখন মনোজ্ঞ আচলতে জীৱন ভিত্তিক উপন্যাসিকা বুলি কলেও বহাই কোৱা নহয়। গতিকে বহু কথা থাকিল, গৈ গৈ আচলতে কমিছে, গতিকে মই এটাই কলো যে দুখন মহাযুদ্ধ, ভাৰতৰ স্বাধীনতাৰ যুদ্ধৰ বাবে কৰা প্ৰত্যক্ষ সংগ্ৰাম, লগতে স্বাধীনতা পোৱাৰ পিছতো ভাৰতীয় মানুহে পোৱা আচলতে পৰাধীনতা, এই সকলোখিনি দেখি ক্ষোভিত হৈ যিগৰাকী ব্যক্তিয়ে কলম হাতত লৈছিল সকলোৰে মুক্তিৰ বাবে, এখন সাম্যবাদী সমাজ গঠন যাৰ আছিল মুখ্য উদ্দেশ্য, সেইগৰাকী ব্যক্তিয়ে কিন্তু অসমৰ ইমূৰৰ পৰা সিমূৰলৈকে খোজকাঢ়ি খোজকাঢ়ি আচল যাত্ৰা হৈ লোকজীৱনটোক মন্থন কৰি যি গীত বা যি কবিতা ৰচনা কৰিলে, যি সাহিত্য ৰচনা কৰিলে অসমীয়া কৃষ্টিৰ চমু আভাসত আমি সেই কথা পাম যে তাত যি কথাখিনি লিখিলে, এটা পেৰেগ্ৰাফ মই গাই দিব খুজিছো, মই লিখি ৰাখিছিলো যে বিহু, যে অসমীয়াই সাজু হয় বিহু বুলিলে ন সাজেৰে বিহুৰ উলগ জনাবলৈ, ঘৰৰ চোতালত তাঁতৰ শালৰ চালি মাৰি তলত নাচনীহঁতে নিগনি খুটিত খাপ খাই থকা গৰকাৰ চেৱে চেৱে জাকি তোলে, জাকিৰ মাজে মাজে অতিকৈ চেনেহৰ মহুৰাৰ সৈতে অতিকৈ চেনেহৰ মাকো আয়তীসকলৰ চম্পা কলীয়া পাজি খেৰিয়া আঙুলিৰ পৰা উফৰি পৰিবলৈ ধৰে, লগে লগে দুপতিৰ মাজৰ ৰাছৰ তাঁৰ মৰাৰ লগে লগে পুতল দুটা আগুৱাই বগাই যায়। এনে বাক্য আমি লিখিব পাৰিম নে নোৱাৰো? যদিও তাঁত বৈ পাইছো, যদিও সৰুতে গামোচা বৈছো বিয়াৰ আগলৈকে, কিন্তু এনেকৈ যে কেনেকৈ আচলতে কেনেকৈ পুতল আগবাঢ়ি যায়, কেনেকৈ দ্ৰুপদী ৰাসৰ লগে লগে কেনেকৈ কাপোৰখন বাঢ়ি যায়, লগে লগে পুতল আগবাঢ়ি যায়, এই কথাবোৰ আমি হয়তো ভাবিব পাৰো কিন্তু লিখিব নোৱাৰো। যেনেকৈ আমাৰ যে ঘৰবোৰ নাইকিয়া হ'ল, আমাৰ যে মাৰল ঘৰ, আমাৰ যে আচলতে যিবোৰ ঘৰ আছিল সেই ঘৰবিলাকৰ যে আখল ঘৰ কোনটো, মাৰল ঘৰ কোনটো, কোনটো ৰোহ ঘৰ, ইমান সুন্দৰকৈ বিষ্ণুপ্ৰসাদ ৰাভাই লিখি থৈ গৈছে অসমীয়া কৃষ্টিৰ চমু আভাস। মই ভাবো যে আজিৰ এই মোৰ যি সামান্য কথা যি শুনিছা বা যিসকলে শুনিছে, অনুগ্ৰহ কৰি বিষ্ণুপ্ৰসাদ ৰাভাৰ ৰচনা সম্ভাৰ আপোনালোকৰ পুথিভঁৰালত আছে, অন্তত যদি সময় ভাললৈ আহে সকলোৰে শুভ হওক, অতিমাৰীয়ে আৰু লৈ নাযাওক, সকলো মানে কুশলে হওক, অতিমাৰী আঁতৰক, গ্ৰন্থাগাৰ খোলক, অন্তত অৱসৰ সময়ত বিষ্ণুপ্ৰসাদ ৰাভাৰ ৰচনাবলী পঢ়িবলৈ আৰম্ভ কৰক। ক'ব নোৱাৰাকৈয়ে বিষ্ণুপ্ৰসাদ ৰাভাৰ ক্ষেত্ৰত তেওঁৰ পত্নীৰ স্থান বা নাৰী সবলীকৰণৰ ক্ষেত্ৰত কনকলতাৰ মোহিনী ৰাভাৰ ভূমিকা বা কৃষক মুক্তি জাগৰণৰ ক্ষেত্ৰত কৃষকৰ বাটকটীয়া বা কৃষকৰ আত্মাৰ মুক্তিৰ সৈতে বিষ্ণু ৰাভাই কৰা সংগ্ৰাম বা সমতাৰ অধিকাৰ সম্পৰ্কে কৰা যি দীঘলীয়া সংগ্ৰাম, এই বিষয়ে আজিৰ প্ৰজন্মই শিকিলে নিজেও হয়তো এগৰাকী নিভাঁজ অসমীয়া আৰু সঁচা অৰ্থত মানৱীয়তা গুণেৰে প্ৰকৃত মানুহ হ'ব পাৰিব। বিষ্ণুপ্ৰসাদ ৰাভা কেৱল এগৰাকী ব্যক্তিয়ে নহয়, তেওঁ এগৰাকী মানৱতাবাদী, দৰ্শনত বিশ্বাসী পূৰ্ণ মানৱ, আৰু সেয়েহে তেওঁৰ আদৰ্শত আছিল ঘাইকৈ শ্ৰীকৃষ্ণ, তেওঁৰ আদৰ্শত আছিল লিওনাৰ্দো দা ভিঞ্চি, তেওঁৰ আদৰ্শত আছিল শ্ৰীমন্ত শংকৰদেৱ, আৰু যাৰ বুকুত এই তিনিজন ব্যক্তিয়ে আচলতে একেলগে বাস কৰে, তেওঁ আচলতে মানৱৰ শাৰীৰ পৰা অতি মানৱলৈ উত্তীৰ্ণ হোৱাটো একেবাৰে সত্য কথা। আজিৰ হেমপ্ৰভা বৰবৰা ছোৱালী মহাবিদ্যালয়ৰ
উদ্যোগত অনুষ্ঠিত হওয়া এই ওয়েবিনারত মোক একো নজনাকৈও এইখন সন্মান দিয়ার বাবে মই কৃতজ্ঞতা জ্ঞাপন করছো। আর থাকতে মই কিছু কথা কলো, বহু কথা কবলৈ থাকিল, আসলতে কথা কবলৈ পালে কৈ যাবলৈ মন যায়, কিন্তু মই মাত্র বিদ্যাত্মিক দিশলৈ লক্ষ্য রাখি কিছু কথা কলো। হয়তো হিন্দেরি হয়েছে, কোয়াত আকিস হয়েছে, তার বাবে মই নিজের অক্ষমতা স্বীকার করি মোর এই ওয়েবিনার মানে অনলাইন বক্তৃতা ইয়াতে সামৰণি পেলাইছো। আর মই এটাই মাত্র আশা করিম যে রশ্মির যাতে কণ্ঠর এটি গীত মই শুনিবলে পাও। মোর সকল ত্রুটির বাবে ক্ষমা মার্জনা আর ইমান পর শুনার বাবে সকলকে ধন্যবাদ জ্ঞাপন করি মোর বক্তব্য ইয়াতে সামৰণি মারিছো। ধন্যবাদ। ধন্যবাদ বাইদেউ। বাইদেউয়ে কইছে যে কেনে কিমান সুন্দরভাবে তারমানে প্রকাশ করেছে আমি বুঝাব নোৱাৰো। বাইদেউ অকল বক্তৃতা দিয়াই নহয়, বাইদেউর যে প্রকাশ ভঙ্গি, বাইদেউয়ে আর অকল বক্তৃতা দিয়াই নহয়, তেখেতে পরিবেশন ভিত্তিক যেটো তারমানে তেখেতে পরিবেশন ভিত্তির জড়িয়ে সকলকে সকলকে বক্তৃতাটির জড়িয়ে আপ্লুত করেছে আমাক। আর আমি বাইদেউর সেই বক্তৃতার পৰা বহু দিশ মই নহয় সকলো দর্শকে গম পাইছে, বহুতো দিক। আর তেখেতে অকল গীত আর কবিতার বিষয়ে সামরি নলাই গোটেই জীবন পরিক্রমা, বিশ্বরাভার জীবন পরিক্রমা, সংগ্রামী জীবন যাত্রা কেনেকুয়া, তেওঁৰ যি সহধর্মিনী সকলের যি শ্রেষ্ঠা, সেই গোটেই কথাখিনি ইমানেই মানে ভুরুকাত হাতি ভরুয়া লিখিয়াকৈ আমাক ইমান সুন্দর এটা অনুষ্ঠান আর বক্তৃতা আমার আগত দাঙি ধরলে, তার বাবে মই বাইদেউক আমি হেমপ্রভা বরবরা ছোৱালী মহাবিদ্যালয়ের সমূহ সমূহীয়াভাবে সকলো তরফৰ পৰা তাৰমানে বাইদেউক আন্তরিক কৃতজ্ঞতা জ্ঞাপন করছো। ধন্যবাদ বাইদেউ। আর বাইদেউক আমি ভবিষ্যতেও বিচারিম বাইদেউ, আর সুস্বাস্থ্য কামনা করলো। ধন্যবাদ বাইদেউ। ধন্যবাদ আদিত্য আসা, মোক ভয় লাগিছে আদিত্যর, মই ইন্টারভিউত গৈছিলো এটা ছাত্র বা এটা শিক্ষক হলা, কি নকলো জানো, কিবা কামত দিবনে বাৰু আদিত্য হাজৰিকা বাইদেউ? অ বাইদেউ, বাইদেউ বৰ সুন্দৰকৈ বিশ্লেষণ আগবঢ়ালে, ইমান মন পুতি শুনি আছো, মানে এনেকুৱা লাগিছে ৱেবিনাৰ হ'ব নালাগিছিল, আমি আপোনাৰ ওচৰৰ পৰাই যেন শুনি থাকিলোহেঁতেন। আৰু একেবাৰে মোৰ এইটো অনুভৱ আহিছে, মই যদি জে বি কলেজৰ ছাত্ৰ হ'লোহেঁতেন তেতিয়াহ'লে বাইদেউৰ মই ক্লাছ পালোহেঁতেন। সেইটো আটাইতকৈ মানে মোৰ আজি অকণমান হিংসাও লাগিছে, আলফুল কৌশিক গোস্বামীলে, তাই আপোনাৰ ছাত্ৰী, তাই আপোনাক পাইছিলে, এতিয়া মই ৰশ্মি প্ৰত্যক্ষ ছাত্ৰী, ৰশ্মি বাউটো মই এতিয়া নতুনকে লগ পাইছো, গতিকে এতিয়া মোৰ হিংসা লাগিছে যে বাইদেউৰ ক্লাছ পোৱা হলে হয়তো এনেকৈ পাঠদান পালোহেঁতেন বাইদেউৰ। এতিয়া নাই আৰু, একো নাই, এতিয়া অনলাইন মাধ্যমেৰে পাইছো, ভাল লাগিছে। আৰু ৰাভা, বিষ্ণু ৰাভা সম্পৰ্কে আমি যিমানখিনি জানো বা শুনি আহিছো সৰুৰে পৰাই, আজি আপোনাৰ মুখত যিখিনি কথা শুনিলো সেইখিনি বহুত উপকৃত কৰিছে, আমাৰ ছাত্ৰীসকলক বিশেষকে উপকৃত কৰিছে, এইখিনি বৰ ভাল লগা কথা। আৰু অনুষ্ঠানটোত আপুনি ইমান ধুনীয়াকে কথাখিনি কৈ অনুষ্ঠানটো আচলতে সৌষ্ঠ বৃদ্ধি হল আপোনাৰ উপস্থিতিৰ কাৰণে, বৰ ভাল লাগিছে বাইদেউ, ধন্যবাদ। ধন্যবাদ। অকণমান মই গাই দিছো, বাইদেউ অনুরোধ করেছে। লগ নু কলি গে নহল মনের কথা মাতি দিব গোপনে থা লগনু কলিঙ্গ তেও যে নহল কোৱা। ধন্যবাদ বাইদেউ। এতিয়া আমি অনুষ্ঠানটোৰ, ধন্যবাদ বাইদেউ, এতিয়া আমি অনুষ্ঠানটোৰ এটা গীত ৰাখিছো, গীতটো পৰিৱেশন কৰিব আমাৰ ছাত্ৰী সুহানা আলমে। সুহানা আছানে? নমস্কাৰ, আজি মই ৰাভা দিৱসৰ উপলক্ষে এটি গীত পৰিৱেশন কৰিবলৈ ওলাইছো, ইয়াত যদি কিবা ভুল ভান্তি হয় মোক ক্ষমা কৰিব। উতি জাৰু পালিনা
অতি যাৰু পালি না অতি যা অতি যাৰু পালি না জোৰ কইবা জোৰ কইবা জোৰ কইবা জোৰ কইবা ও মোৰ পশুৱা মনলৈ আবা ও মোৰ পশুৱা উতি যাৰু পালি না উতি যাৰু পালি না দেখি তোৰ খুকুলা পা হিয়া মোৰ মাৰে নিতা দেখি তোৰ খুকুলা পা হিয়া মোৰ মাৰে নিতা শুনি তোৰ মৃদুল সিয়ৰি উঠে মোৰ গা শুনি তোৰ মৃদুল সিয়ৰি উঠে মোৰ গা সিয়ৰি উঠে মোৰ গা উতি যাৰু পালি না উতি যাৰু পালি না লুই তৰ বুকুৰে ধৰ নাচি কৰে তলম লুই তৰ বুকুৰে ধৰ নাচি কৰে তলম গাইবাই কলক গাইবাই কলক তোৰে সুমধুৰৰা উতি যাৰু পালি না উতি যাৰু পালি না উতি যাৰু পালি না উতি যা উতি যাৰু পালি না জোৰ কইবা জোৰ কইবা জোৰ কইবা ও মোৰ পশুৱা মনলৈ আবা ও মোৰ পশুৱা মনলৈ আবা উতি যাৰু পালি না উতি যাৰু পালি না উতি যাৰু পালি না ধন্যবাদ ধন্যবাদ সুহানা আলম, তুমি আমাক এটা অতি সুন্দৰ বিষ্ণু ৰাভাৰ গীত শুনালা। তোমাৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিলো সুহানা। আৰু এতিয়া আমি এই বিষ্ণু ৰাভা দিৱসৰ লগত সংগতি ৰাখি এখন সদৌ অসম ভিত্তিত ৰাভাৰ বিষ্ণু ৰাভা গীতৰ প্ৰতিযোগিতা পাতিছিলো। তাৰ ফলাফলসমূহ মই আমাৰ আভ্যন্তৰীণ মান নিৰূপণ কোষৰ সমন্বয়ক মই পলাশ সন্দিকৈ ডাঙৰীয়াক আগবঢ়াবলৈ আহ্বান কৰিলো। ধন্যবাদ ডক্টৰ ৰশ্মি বুঢ়াগোহাঁই। মই ফলাফল ঘোষণা কৰিবলৈ আগবাঢ়িছো। তাৰ আগতে আজিৰ এই অনুষ্ঠানৰ মূল বক্তা আমাৰ সকলোৰে শ্ৰদ্ধাৰ ডক্টৰ জ্যোতিৰেখা হাজৰিকা বাইদেউলৈ আমি মহাবিদ্যালয়ৰ আভ্যন্তৰীণ মান নিৰূপণ কোষৰ তৰফৰ পৰা বিশেষ ধন্যবাদ জ্ঞাপন কৰিছো। খুব কম সময়ৰ ভিতৰত ৰশ্মিয়ে বাইদেউৰ লগত যোগাযোগ কৰিছিলে। বাইদেউৱে আমাৰ এই যোগাযোগ ৰক্ষা কৰি আমাক আজি তেখেতৰ জ্ঞানৰ পৰিধি ভাঙি আমাক আচলতে তেখেতে এটা খুব তত্ত্ব বা বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলৰ সুবিধা হোৱাকৈ বহুখিনি কথা তেওঁ
প্রকাশ করলে আর কিছু কথা ছাত্র ছাত্রী সকলে উদ্দেশ্যে কেটামান পরামর্শ আগবাইছে আর আমার মহাবিদ্যালয়ের পরিয়ালের বাবেও তখেতে কিছু পরামর্শ আগবাইছে। আমি অনাগত দিনত বিভাগের অসমীয়া বিভাগ বা ইংরাজি বিভাগের শিক্ষক শিক্ষয়িত্রীর লগত এই বিষয়ে আলোচনা করি। যদি এই ক্ষেত্রত দুই এটা কাম অন্তত যে আমার মহাবিদ্যালয়ের তরফের পর করব পৰা যায় সেটা আমার বাবে অত্যন্ত বিশেষ যে ট্রান্সলেশন বা ট্রান্সলেশনের কথা বা প্রজেক্টর কথা তখেতে কৈছে, মূলত অসমীয়া বিভাগের ছাত্র ছাত্রী সকলের মাজত যে প্রজেক্টর কথা কৈছে বা ইংরাজি বিভাগের শিক্ষক শিক্ষয়িত্রী সকলে বা ছাত্র ছাত্রী সকলে ট্রান্সলেশনের বিষ্ণু প্রসাদার গল্প কবিতার ট্রান্সলেশনের সন্দর্ভত বা রচনার ট্রান্সলেশনের ক্ষেত্রে তখেতে যি কথা পরামর্শ দিছে এইখানে আমি গ্রহণ করছো আর অনাগত দিনত এই ক্ষেত্রে কিছু কাম আগবাবলে আমি বিভাগের শিক্ষক শিক্ষয়িত্রী আলোচনা করি। এটা মই ফলাফল ঘোষণা করবলে আগবাড়ি আজি যোৱা যোৱা আমার মহাবিদ্যালয় 15 তারিখ লাস্ট ডেট আসলে 15 জুনের ভিতর গীত জমা বাণীবন্ধিত করা আর ভিডিও আকারে বাণীবন্ধিত করা বাণীবন্ধন করা বিষ্ণু প্রসাদ রাভার গীতর সদৌম বিশ্ব মহাবিদ্যালয় পর্যায়ের সঙ্গীত সদৌম বিষ্ণু রাভা গীতর প্রতিযোগিতার ফলাফল মানে ঘোষণা করব বিচার। ইয়াতে প্রথম স্থান অধিকার করেছে লক্ষিমপুরের LTK মহাবিদ্যালয়ের এঞ্জেল শঙ্কর দাসে, এঞ্জেল শঙ্কর দাস লক্ষিমপুরের LTK কলেজ। আর দ্বিতীয় স্থান অধিকার করেছে কটন বিশ্ববিদ্যালয়ের দীপিকা ডেকা। আর তৃতীয় স্থান অধিকার করেছে যোরহাট মহাবিদ্যালয়ের শিল্পী শিখা ডেকা। আমি অনুষ্ঠিত করা প্রতিযোগিতার ফলাফল এয়াই আর পরবর্তী কার্যসূচী চলাই নিবলে মই রশ্মি বুড়াগোহাঁই অনুরোধ জানাইছো। ধন্যবাদ। ধন্যবাদ। এতিয়া এই অনুষ্ঠানের একেবারে শেষের পর্যায়ে আহি উপস্থিত হয়েছো। এতিয়া এই অনুষ্ঠানের শলাগৰ শৰাই আগবঢ়াবলৈ মই আমার সাংস্কৃতিক কোষের এজন অন্যতম কর্মকর্তা ভাস্কর খনিকর উপস্থিত আছে, তেখেতক মই শলাগৰ শৰাই আগবঢ়াবলৈ মই আহ্বান জানাইছো। ধন্যবাদ রশ্মিবা। রশ্মিবা শুনিছে? জুলিয়াখা হাজরিকা বাইদেউ আর আগবাই এই যে শলাগভাই অনুষ্ঠান প্রথমতে মই আজি এই আয়োজন করা ওয়েবিনারত আমার মাজত উপস্থিত থাকি রাভাদেবর গীত আর কবিতা লোকজীবনের চিত্রণ আর কলিলভাবে প্রদান করা যোরহাট জেবি মহাবিদ্যালয়ের আমার শলাগভাৰে আগবাইছো। বিষ্ণু রাভাদেবর কিছুমান বিষয়ে আমি যদিও জ্ঞাত তথাপিও বাইদেউ ইমান সূক্ষ্ম বিশ্লেষণ আগবঢ়ালে মই অতিকে সুখী অনুভৱ কৰিছো, তেওঁ অনুষ্ঠানটো উপভোগ কৰিছো যথেষ্টভাৱে। ভৱিষ্যতেও আমি বাইদেউৰ বহুত কথা জানিব পাম বুলি আশা ৰাখিছো। দ্বিতীয়তে মই শলাগভাৰে বিচাৰিছো মহাবিদ্যালয়ৰ আমাৰ IQSC তথা আভ্যন্তৰীণ মান নিৰূপণ কোষৰ সমন্বয়ক ডক্টৰ পলাশ সন্দিকৈ দিবলৈ তেওঁ আজি মহাবিদ্যালয়ের অনুষ্ঠানটি ছাত্রছাত্রী এটা কবিতা পাঠ করে সুন্দর কবিতা এটা পাঠ করে আমার বিষ্ণুপ্রসাদ রাভাদেবর যে স্মৃতি সজীব করে তুলিলে ঠিক সেইদরে সুহানা আলমেও এটা অতি সুন্দর গীত
পরিবেক্ষণ করে আমার সকলকে মনোরঞ্জন তথা আমার প্রতি শ্রদ্ধা দুগুণে বৃদ্ধি করবার সহায় করলে। ইয়ার পাছতে মই সমূহ আজি ওয়েবিনারখনত জয়েন করা প্রত্যেকগী অংশগ্রহণকারী লো আমার কৃতজ্ঞতা জ্ঞাপন করছো। আর আমার এই ক্ষেত্রে সহায় এই ওয়েবিনারখন পতার ক্ষেত্রে সহায় করা আমার মহাবিদ্যালয়ের রাজনীতি বিজ্ঞান বিভাগের সুমিত শর্মাকো মই এই ক্ষেত্রে শলাগ আগবাইছো। আর মই বিশেষক জ্যোতিয়া সাহাযোগা বাইদেউর চিরকৃতজ্ঞ হয়ে রম। আপনি বাইদেউ খুব সুন্দরভাবে আজি এই বিষয়টা আলোপাত করলে, আমি পুনর্বার আপনার এনে অনুষ্ঠান পাম বলে আশা রাখিছো। ইয়াকে কই মই মোর সব বক্তব্য বাইদেউ সামরণি মারিছো। সকলকে শেষবারের বাবে এই রশ্মি জাস্ট একটা অ্যানাউন্সমেন্ট আছে, রশ্মি একটা অ্যানাউন্সমেন্ট সরু অ্যানাউন্সমেন্ট। ইয়াত খুব কম সংখ্যক ছাত্রী আছে, তথাপিও ছাত্রী সকলক ইয়াতে একটা সরু অ্যানাউন্সমেন্ট দিব বিচারিছো। অহা কাইলৈ আমার সকলে জানো যে সপ্তম আন্তঃরাষ্ট্রীয় যোগ দিবস, আর আন্তঃরাষ্ট্রীয় যোগ দিবসের সঙ্গতি রাখি আমার মহাবিদ্যালয়ের এন এস এস এন সি সি আর স্টুডেন্ট ইউনিয়নে আই কিউ এস ইউর সহযোগত আমি কেইটামান কার্যসূচী রাখিছো। আমার ৰাতিপুৱা 8 বজাৰ পৰা কার্যসূচী সমূহ আরম্ভ হব অনলাইন মাধ্যমতে। আমার প্রথমে কার্যসূচীত আমার মহাবিদ্যালয় অধ্যক্ষ মহোদয় অংশগ্রহণ করব। আমি যখন ছাত্রী ইয়াত অংশগ্রহণ করেছে তেওঁলোক আমি বিশেষভাবে অনুরোধ করছো, আর তেওঁলোকৰ ছাত্রী সকলকো অনুরোধ করবলে কৈছো যাতে তেওঁলোকে ৰাতিপুৱা 8 বজাৰ আগে আগে 7:50 মানত আমার লগত অনলাইন মাধ্যমে সংযোজিত হয়। ধন্যবাদ, ধন্যবাদ পলাশন্তীগৈদে। এতিয়া একেবারে শেষর পর্যায়ত আহি উপস্থিত হয়েছো। মই বিশেষভাবে শেষবারের কারণে বাইদেউক ধন্যবাদ জ্ঞাপন করছো, আর সকলো ইয়াত উপস্থিত থাকা সকলকে আন্তরিক কৃতজ্ঞতা জ্ঞাপন করি এই অনুষ্ঠান আনুষ্ঠানিকভাবে শেষ হয়েছে বা সমাপ্ত হয়েছে বলে ঘোষণা করছো। ধন্যবাদ, ধন্যবাদ রশ্মি, বহুত ভাল লাগিল বাইদেউ, বহুত ভাল লাগিলে, ধন্যবাদ বাইদেউ। বাইদেউ আমারও